Disa. Good evening, everyone. কি খবৰ আপোনালোকৰ? We'll be having a special class today, which is definitely going to help you in the upcoming APSC CC prelims as well as UPSC prelims. So, if my voice is audible and clear enough for all of you to understand, please write yes in the comment section so that I can know that my voice is audible and clear enough for you to understand and we can proceed. I am good, মোৰ খবৰ ভাল। আপোনালোকৰ লগত লগ পাই আজি ভাল লাগিব। ক্লাছখিনি আমি ভালকে চেষ্টা কৰিম। আজি বহুত দিনৰ পিছত আপোনালোকৰ সন্মুখত আহিছোঁ। আমি যেটো প্ৰমিস কৰিছিলোঁ ক্ৰেশ কোৰ্স বিনামূলীয়া লঞ্চ কৰি 100 টকাত এটা গুৰু দক্ষিণা লৈ আপোনালোকৰ কাৰণে গোটেইখিনি আমি দিবলৈ চেষ্টা কৰিম। গতিকে আমি দি আহিছোঁ, আপোনালোকে তাৰ ফিডবেক জনাব কেনেকুৱা পাইছে। ইমান দিনে গোটেইখিনি ক্লাছ হৈ আছে আৰু হ'ব আগন্তুক সময়ত। ঠিক তেনেদৰে আমি মেইনছৰ কাৰণেও প্ৰিলিমছ হৈ যোৱাৰ পিছত আমি মেইনছৰ কাৰণেও আমি কিছুমান কন্টেন্ট আনিম বিনামূলীয়াকৈ আমাৰ ইউটিউব চেনেলত। আৰু আপোনালোকে যি আমাক সাপোৰ্ট দেখাই আহিছে আমি তাৰ বাবে অতিকৈ কৃতজ্ঞ আপোনালোকৰ সন্মুখত। কাৰণ আপোনালোকৰ সাপোৰ্ট নাপালে আমি হয়তো ইমানখিনি আগবাঢ়ি আহিবলৈ আমি উৎসাহ নাপালো হয়, আমি মোটিভেট নহলো হয়। গতিকে আপোনালোকে যিখিনি আমাক সাপোৰ্ট দিছে, সহযোগিতা আগবঢ়াইছে, আমি ডেফিনেটলি তাৰ কাৰণে সদায় কৃতজ্ঞ আপোনালোকৰ সন্মুখত। আৰু আমি আমাৰ আন্তৰিক ধন্যবাদ জনাইছোঁ, নমস্কাৰ জনাইছোঁ, শ্ৰদ্ধা জনাইছোঁ আমাৰ অসমবাসী সকলো সমূহ ছাত্ৰ ছাত্ৰী সকলক। গতিকে বেছি পলম নকৰি আজি আমি আমাৰ ক্লাছটো আৰম্ভণি কৰিম। মই ৰাজদীপ লেখাৰু, ফাউণ্ডাৰ, ডাইৰেক্টৰ, চিফ মেণ্টৰ CSAP IAS একাডেমীৰ। আপোনালোক সকলোকে আমাৰ আজিৰ ক্লাছটোলৈ ওয়েলকাম জনাইছোঁ। আৰু আজি গম পাইছে যে আমি অলপ CSAT পঢ়িম, কিন্তু তাৰ লগতে আমি আজিৰ ক্লাছটো আমাৰ এটা স্পেচিয়েল ক্লাছ হ'ব। আৰু এইটো ক্লাছত আমি চাবলৈ চেষ্টা কৰিম যে আপোনালোকৰ প্ৰিপাৰেশ্যন কেনেকুৱা চলিছে। ইণ্ডিয়ান পলিটি ক্লাছ হৈ গৈছে, জিঅ'গ্ৰাফি ক্লাছ হৈ গৈছে, হিষ্ট্ৰী ক্লাছ হৈছে, ইকনমিক্সৰ ক্লাছ হৈছে, CSATৰ ক্লাছ হ'ব। আৰু যিখিনি টপিকছ আছে কিছুমান স্পেচিয়েল ক্লাছ হৈছে আপোনালোকৰ কাৰণে। আপোনালোকে গোটেইখিনি প্লেলিষ্টত পাইছে ইতিমধ্যে। গতিকে প্ৰথমতে আপোনালোকে জনাওক যে আপোনালোকৰ প্ৰিপাৰেশ্যন কেনেকুৱা চলিছে আগন্তুক প্ৰিলিমছৰ কাৰণে। আমি খুব সম্ভৱ আজিৰ তাৰিখত আমি এটা প্ৰেডিক্ট কৰিব পাৰোঁ যে হয়তো বহাগ বিহুৰ আশে পাশে APSC CC প্ৰিলিমছ হ'ব এইটো বছৰ এপ্ৰিল মাহৰ ভিতৰত। আৰু এপ্ৰিল মাহৰ কাৰণে খুব সম্ভৱ আমাৰ হাতত আজিৰ পৰা যদি আমি আৰম্ভণি কৰোঁ আমাৰ হাতত 60 ডেজ আছে। আৰু আপোনালোকে গম পায় যে আমি এইটো মাহৰ ভিতৰতে আমাৰ প্ৰিলিমছৰ ক্ৰেছ কোৰ্ছৰ আমি সামৰণি মাৰিম। আৰু তাৰপিছত আপোনালোকৰ প্ৰেক্টিছ, আপোনালোকৰ যি সেলফ ষ্টাডি আছে, ৰিভিজন আছে, গোটেইখিনি কাম আপোনালোকে আৰম্ভ কৰিব লাগিব। ওকে, গতিকে পোনপ্ৰথমে মই কমেণ্টসমূহ চাই থাকিম মাজে মাজে। আপোনালোকৰ কিবা কুৱেৰি থাকিলে আপোনালোকে জনাই যাব। ওকে, আমি CSATটো আৰম্ভ কৰিম, কিন্তু তাৰ আগত কিছুমান আমি বস্তু চাই লওঁ আগন্তুক প্ৰিলিমছৰ কাৰণে। যদি আপোনালোকে ভাবে যে এইটো ক্লাছ আপোনালোকৰ কাৰণে সহায় কৰিছে, আপোনালোকে লাইক কৰিব, শ্বেয়াৰ কৰিব, ছাবস্ক্ৰাইব কৰিব আমাৰ চেনেলটো। এতিয়া আগত আছে আমাৰ APSC CCE প্ৰিলিমছ। এইটো ইতিমধ্যে আপোনালোকে গম পাইছেই যে আমাৰ হাতত আৰু 60 ডেজ এটা আমি ধৰিব পাৰোঁ যে আমাৰ 60 ডেজ আমাৰ আছে প্ৰিপাৰেশ্যনৰ কাৰণে। আৰু এই 60 ডেজৰ ষ্ট্ৰেটেজি কি হ'ব আপোনালোকৰ। আমাৰ লগত যিসকলে ক্ৰেছ কোৰ্স কৰিছে তাৰ পৰা ডেফিনেটলি আপোনালোকৰ ৰিভিজনত সহায় হৈছে, বেনিফিটেড হৈছে। কিন্তু তাৰ লগত আপোনালোকৰ নিজৰ যিটো সেলফ ষ্টাডি, নিজৰ যিটো পঢ়া, এইটোৰ ওপৰত নিৰ্ভৰ কৰিব আপোনালোকে APSC CC প্ৰিলিমছত উত্তীৰ্ণ হ'ব নে নহয়। গতিকে আমি আজি এটা ষ্ট্ৰেটেজি বনাম
যেহেতু APSC CC আমাৰ ক্ৰেছ কোৰ্স CSP IAS একাডেমি ক্ৰেছ কোৰ্স শেষ হ'বলৈ আৰু বেছি দিন নাই খুব সম্ভৱ আৰু ধৰি লওক 10-15 দিন বা 20-25 দিন আছে ম্যাক্সিমাম কিন্তু তাৰ পিছত আপোনালোকে কেনেকৈ আগবাঢ়িব আজি এটা ৰিয়েলিটি চেক ক্লাছ হ'ব আজি আমি কি কৰিম ৰিয়েলিটি চেক কৰিম আমি আজি ইণ্ডিয়ান পলিটিও পঢ়িম জিওগ্ৰাফিও পঢ়িম নিউজ পেপাৰো পঢ়িম আৰু সিসেটও পঢ়িম এইকেইটা টপিক লৈ আহিছো আজি আপোনালোকৰ কাৰণে এইবোৰ সব পাহৰি যাওক পিপিটি পাহৰি যাওক আমাৰ ক্লাছ কন্টেন্ট পাহৰি যাওক আজি আমাৰ ৰিয়েলিটি চেক হ'ব আৰু ৰিয়েলিটি চেক ইজ ভেৰি ভেৰি ইম্পৰ্টেন্ট for an serious aspirant for an ideal aspirant okay এতিয়া আপোনালোকে কক যে ইন্ডিয়ান পলিটি কিমান মনত আছে ইন্ডিয়ান পলিটি কিমান মনত আছে জিওগ্ৰাফি কিমান মনত আছে আপোনালোকে আমাক জনাওক ওকে কিমানখিনি মনত আছে ইন্ডিয়ান পলিটি যদি মই খুদু আপোনালোকক যে ইন্ডিয়ান পলিটি যদি এটা সিম্পল কোৱেশ্চন আহে ৰিগাৰ্ডিং ওয়ান আৰ্টিকল ওকে যে আৰ্টিকল 331 কি হয় এটো আমি কোৱেশ্চন এৰিম না আমি অ্যাটেম্প কৰিম কমেন্টত লিখক কমেন্ট সেকশনত লিখক যে যদি এটো APSC ত আহি যোৱা প্ৰশ্ন হয় দিস হ্যাজ অলৰেডি কাম ইন APSC UPSC তো কেতিয়াবা প্ৰশ্ন আহে এফালে 4টা আৰ্টিকল দিব এফালে 4টা সাবজেক্ট দিব ম্যাচ দা ফলোইং কৰিবলৈ কব তেওঁলোকে সো কিমানখিনি আপোনাৰ কনফিডেন্স আছে যদি এনেকুৱা এটা আৰ্টিকল খুদে তেতিয়া হলে আপোনালোকে এটো কোৱেশ্চন অ্যাটেম্প কৰিব নে এটো কোৱেশ্চন স্কিপ কৰিব নে কি কৰিব what will you do কমেন্ট সেকশনত লিখিব পাৰে আজি ক্লাছটো বহুত দৰকাৰী ক্লাছ হ'ব আপোনালোকে 2 ঘণ্টা সময় আমাক দিয়ক and after 2 hours you will realize যে সাবজেক্টবোৰ কেনেকৈ এপ্ৰোচ কৰিম for the next 60 days okay 60 daysত যদি আমি চাও যে আপোনালোকে ডেইলি কিমান ঘণ্টা পঢ়ি আছে মই সদায় কওঁ আমাৰ ছাত্ৰ ছাত্ৰীক যে 3 আৱাৰ্ছৰ মিনিমাম সিটিং লগাব লাগে you need to sit for minimum 3 hours on a daily basis in one single sitting কাৰণ মেইনছৰ পৰীক্ষাও 3 ঘণ্টাৰ হয় 3 ঘণ্টা without any phone without any distraction okay আপোনালোকে বহিব লাগে right representation of the Anglo-Indian community এটো কি লিখিছে attempt representation of Anglo-Indian attempt কৰিম president nomination 2 member in Lok Sabha এটো মই বুজা নাই এটো কি চলি আছে আচ্ছা আৰ্টিকল 331 কি হয় কৈছে আপোনালোকে ওকে আচ্ছা এটোৰ আনসাৰ দিছে লেট কে আহিছে সো মোৰ অলপ কনফিউজন হৈছিল ঠিক আছে আমি এটো আহি আছো আমি প্ৰথম পাতি লও যে আপোনালোকৰ 60 ডেজৰ স্কেডিউলখন because মই সদায় কওঁ যে if we are not planning then we are planning to fail so এটা প্ল্যানৰ প্ৰয়োজন আছে ইমান দিনে আমি আপোনালোক এটা প্ল্যান দিছিলো ফেব্ৰুৱাৰী মিডলৈকে এটা ফেব্ৰুৱাৰী মিডৰ পৰা এপ্ৰিল মিডলৈকে দুমাহ সময় যেটো আছে 60 ডেজ এই 60 ডেজত আপোনালোকে কি কৰিব সব সময়টো ভগাই লওক ডেইলি আপোনালোকে 3 আৱাৰ্ছ ইনটু মিনিমাম 3 or 4 মানে 9 to 12 আৱাৰ্ছ আপোনালোকে পঢ়িব লাগিব এটা 9 to 12 আৱাৰ্ছ যদি আমি 12 আৱাৰ্ছ এটা আইডিয়াল প্ৰিপাৰেচন চাই লও তাৰ মানে 6 ঘণ্টা আৰু 6 ঘণ্টা আমি ডিভাইড কৰিম okay we will divide our time in 6 and 6 hours এটা 6 hours তো আপনি কমপ্লিট স্ট্যাটিক পঢ়িব লাগিব ৰিভিজন কৰিব লাগিব যিখিনি হৈ গল পলিটি হৈ গল জিওগ্ৰাফি হৈ গল হিষ্ট্ৰি হৈ গল ইকনমিক্স হৈ গল সায়েন্স এন্ড টেক এনভায়ৰনমেন্ট একোটেখিনি বস্তু আপোনালোকে স্ট্যাটিক 6 আৱাৰ্ছত কভাৰ কৰিব লাগিব 60 ডেজৰ ভিতৰত ফৰ সেলফ ষ্টাডি এন্ড ৰিভিজন আৰু এই 6 আৱাৰ্ছত আপোনালোকে 2.5 আৱাৰ্ছ কৰিব অকল টেষ্ট সিৰিজ বা এমসিকিউ সলভ এমসিকিউ প্ৰেক্টিস ওকে তাৰ লগত 1 hour to 1.5 hour আপোনালোকে নিউজ পেপাৰ পঢ়িব you will have to read newspaper পঢ়া বন্ধ নকৰিব মই ম্যাগাজিন বা ইউটিউব চেনেলৰ এনালাইসিছৰ কথা কোৱা নাই আমি নিউজ পেপাৰ কেনেকৈ পঢ়িম আমি আজি চাম মই আজিৰ আসাম ট্ৰিবিউনখন মোৰ হাতত ৰাখিছো ওকে we will discuss topic wise article wise that আমি নিউজ পেপাৰ নিজে পঢ়িলে তাৰ বেনিফিট কি হয় কি নহয় হেখলকে শুনিব ভিডিওটো তেতিয়া হলে ডেফিনেটলি উপকৃত হ'ব বেনিফিটেড হ'ব তাৰ লগত আপোনালোকে 1.5 আৱাৰ্ছ মান ৰিভিজন কৰিব দিনটোৰ কি কৰিলো কি নাই কৰা ওকে গতিকে টেষ্ট সিৰিজ নিউজ পেপাৰ ৰিভিজন এইখিনি 6 ঘণ্টা ডিভাইড কৰিব আৰু এইফালে আপোনালোকে কৰিব ষ্টেটিক পৰ্চনৰ প্ৰিপাৰেচন
এতিয়া যদি 60 ডেজটো ভগাই লয় তাৰ মানে 6 ঘণ্টাকে যদি আমি ইণ্ডিয়ান পলিটিত 10 দিন ধৰো তাৰ মানে আমাৰ হাতত আছে অকল 60 আৱাৰ্ছ টু ৰিভাইজ দ্য এণ্টায়াৰ ইণ্ডিয়ান পলিটি যদি আমি হিষ্ট্ৰী কওঁ এনচিয়েণ্ট মিডিয়েবল মডাৰ্ণ আৰ্ট এণ্ড কালচাৰ 60 ডেজ লাগিলে আৰু 10 দিনৰ আমি হিষ্ট্ৰী ৰিভাইজ কৰিব লাগিব সিমিলাৰলি আসাম পাৰ্ট আছে সিমিলাৰলি কাৰেণ্ট এফেয়াৰ্ছ আছে গতিকে এইখিনি আপোনালোকে ভগাই লওক একদম ক্ৰিষ্টেল ক্লিয়াৰকে প্লেন ইট ৱেল ওকে প্লেন ইট ৱেল ক্ৰিষ্টেল ক্লিয়াৰকে ভগাই লওক আৰু ভগাই পেলাই কালিৰ পৰা এক্সিকিউট কৰা আৰম্ভ কৰক যিখিনি সাবজেক্ট হৈ গ'ল এইখিনি ৰিভিজন কৰক ওকে দিস উইল বি ভেৰি ভেৰি ইম্পৰ্টেণ্ট অল ৰাইট এতিয়া যদি ইণ্ডিয়ান পলিটি দি আৰম্ভ কৰে বিকজ আমি জানো যে ইণ্ডিয়ান পলিটি বা 15টামান কুৱেশ্যন আহিব হিষ্ট্ৰীৰ পৰা আমাৰ কুৱেশ্যন আহিব 15টামান আসাম পাৰ্টৰ পৰা আহিব 30-35 গতিকে এইখিনি মিলাই আপোনাৰ 60 মান কুৱেশ্যন কমপ্লিট হৈ আছে কাৰেণ্ট এফেয়াৰ্ছ ডাইৰেক্ট ধৰি লওক 20টামান প্ৰশ্ন জিঅ'গ্ৰাফি ইকনমি সায়েন্স এণ্ড এনভাইৰনমেণ্ট মিলাই 20টামান প্ৰশ্ন গতিকে 100টা প্ৰশ্ন কভাৰ হৈ যায় ইন দিছ ব্ৰেকেজ আমি এটেম কিমান কৰিম মিনিমাম 75 কিন্তু যেতিয়া ঘৰত বহি টেষ্ট সিৰিজ দি আছে কাৰণ মই 2.5 ঘণ্টা দিছো আপোনাক টেষ্ট সিৰিজৰ ডেইলি আজিৰ পৰা যদি কৰে 60 দিনত 6000 এমসিকিউ আপুনি সলভ কৰিব পাৰিব কিন্তু যেতিয়া ঘৰত প্ৰেক্টিছ কৰি আছে এটেম্প অল 100 কোৱেশ্চনছ বিকজ ঘৰত প্ৰেক্টিছ কৰোতে মাৰ্কস ইজ নট দ্য ইম্পৰ্টেন্ট ফেক্টৰ কিমান মাৰ্কস আহিছে এটো বাদ দিয়ক attempting all 100 questions is very important কাৰণ তেতিয়া আপোনাৰ ডিসিশন মেকিং টেষ্ট হ'ব লজিক্যালি কেনেকৈ আপুনি কৰি আছে এটো টেষ্ট হ'ব তাৰ লগতে আপুনি যদি ভুল কৰিছে ইফ ইউ আৰ কমিটিং মিস্টেকস then mistake korile bostur monot thaki jay your retention capacity will improve so when you are sitting and giving test series at home you should be attempting all 100 questions tate 70 ba 80 ba 90 attempt nokoribo but exam ot ami target korim minimum 75 questions jot scope thaiba 15 ta bhul korar because we know no one is 100% accurate gotike ami scope rakhim 15 ta question bhul hole tar negative aibo 7.5 marks okay into 2 divided by 4 और 60 টা wrong right কৰিলে 120 marks 120 minus 7.5 আপুনি 112 বা 115 মাৰ্কছত আৰামসে সেফ জোনত বহিব পাৰিব যোৱা বছৰ কাট অফ যিমানে না থাকক 90 থাকক 95 থাকক 85 থাকক 100 থাকক 105 থাকক বাট ইফ ইউ আৰ ইন দা জোন অফ 112 to 115 I am telling you you will be in the safest zone and you can immediately start your preparation for the upcoming mains jot amiu help korim apnalukok ar mainsor karone ami bibhinno classes homo loi ahim bina mulia koi ar jot ami kisuman mainsor topic wise deal korim single topic syllabus or GS1 or pra GS5 loge etu protistuti apnalukor karone ase CSAP Ias Academy follow pra eto ami launch korim after prelims or immediately ami launch korim protektu topic karone ami kisuman content loi ahim for your content enhancement and improvisation which will help you secure good marks extra 1-2 marks in every question of mains and mains will become a very easy cakewalk for all of you that is guaranteed from our side okay so ekhini bostu apnage etia pray sizzle logauk ekhini bostu beshi digolia nokoru ekhini bostu apnage jane গটিকে আপোনালোকে এইখিনি ৰিপৰ্ট কাম কৰক এতিয়া প্ৰায় because prelims is approaching all right now let us go into the subject that is called as Indian polity আমি সিসেটত অলপ পিছত আহিম তাৰ আগত just a revision and a reality check for all of you that how you are performing in the prelims preparation because CSET we know is a qualifying paper ইমান কষ্ট নকৰিলো এখন আপোনালোকে পাৰিব because out of 80 questions if you are able to do 30 net positive মানে 75 marks you are through the CSET paper because we know it is only a qualifying and we'll start with logical reasoning jodi cover maths week kuno problem nai quantitative aptitude touch nokorake apnalake CSET clear koribo pare that much of information you already have logical reasoning hok ba English comprehension hok ba reading comprehension hok ei duta part D you can easily qualify in the CSET paper because we just need net positive 30 questions out of 80 okay so kuno yat চিন্তা কৰিব লগা প্ৰয়োজন নাই আপোনালোকে খালি অলপ যদি কাবাৰ উইক আছে then you need to do some practice regular আধা ঘন্টা 1 ঘন্টা CSET এই 12 ঘন্টাত আপোনালোকে CSET টো সপ্তাহত 3 দিনকে ঘুমাই ৰাখক and it will help you in clearing the আমি তথাপিও CSET cover কৰিম in our crash course হেতু কোনো আপোনালোকে চিন্তা কৰিব লগা প্ৰয়োজন নাই তাত now let us quickly come to the subject Indian polity
Now, how you are studying Indian polity, I need to know this. Okay, how you are studying Indian polity, how you are covering this particular subject, because we know 12টা বা 15টা প্ৰশ্ন Indian polity পৰা আহিব আৰু এইকেইটা প্ৰশ্ন একদম সেফ সিকিউৰ কৰিবই লাগিব আমি, কাৰণ 25 বা 30 নম্বৰ আপোনালোকৰ Indian polity পৰা আহি যাব আউট অফ 200, 112 যে কৈ আছো, 110 কৈ আছো, 115 কৈ আছো, সো 30 নম্বৰটো আপোনালোকে Indian polity পৰা আনিব পাৰিব, 25 পৰা 24 নম্বৰৰ পৰা ধৰি লওক 30 নম্বৰলৈকে। এটা ইণ্ডিয়ান পলিটি আমাৰ ক্লাছ হৈ গৈছে, ক্ৰেছ কোৰ্স হৈছে নাই বা? জাস্ট ৰাইট ইয়েছ অৰ নো। আপোনালোকে পঢ়িছে? নাও লেট আছ ডু সাম ৰিয়েলিটি চেক ইন দিস সাবজেক্ট। ওকে, ফৰ এক্সাম্পল প্ৰথম কথাটো এই যে 331 মই সুধিলো, নাও এইটোৱে আপোনালোকে প্ৰশ্ন কৰিব পাৰে কি আমি কি এটা প্ৰত্যেকটো আৰ্টিকেল মুখস্থ কৰিব লাগিব নেকি? নালাগে, প্ৰয়োজনতা নাই ইয়াত। হোৱাট ইউ উইল ডু, ইউ উইল অনলি ৰিমেম্বাৰ সাম ইম্পৰ্টেণ্ট আৰ্টিকেলছ, some important articles. What are these important articles? For example, we have some constitutional bodies like Attorney General 76, Advocate General 165, CAG 148. Okay, then we have suppose Finance Commission 280, GST Council I think 279A asil ebar sai lobo, thik ase mo bahut din pohua nai, I am not in touch with the subject, so alban pahoribo paru, bhul hobo pare, you can correct me. Okay, because nowadays ajikali moi class nolo, I was taking classes till 2021, last almost 22 23 24 3 years moi class lua nai, gotike I am a bit out of touch, but still moi apnalogor karone ahisu because I wanted to interact with all of you, because apnaloke iman din sai ase, apnalok preparation kenukwa solise, I want to know it from all of you. Okay, so tar logot apnaloke sabo je amar 315 ase UPSC APSC, 324 ase election commission, 338 আছে NCSC, 338A আছে, 338B আছে NC SC NC OBC, so এনেকুৱা আৰু বহুত আছে। Okay, so we have around 12 constitutional bodies, so এইকেইটা important articles you should be knowing in your mind, you should remember this. All right, just give me 1 second. Okay, আপোনালোকে ভিডিওটো অলপমান লেগ পাইছে নেকি? আমাৰ টেকনিক্যাল টিমে কৈছে যে ভিডিওটো অলপমান লেগ হৈছে, সো আমাৰ যেটো এয়াৰটেলৰ কানেকশ্যন আছে হেতুত অলপমান লেগ মাৰিছে, সো আমি জাস্ট 1 মিনিটৰ ভিতৰত এয়াৰটেলটো শিফট কৰি ল্যান্ড কেবল আমাৰ জিঅ'ৰ পৰা টানি পেলাই আমি সিস্টেমত লগাব বিচাৰিছো, সো জাস্ট ৱেইট ফৰ 1 মিনিট। ওকে, জাস্ট ৱেইট ফৰ 1 মিনিট, আমি যাতে আপোনালোকে ভিডিওটো লেগ নহয়, স্লো নামাৰে, তো 1 মিনিট এটা সময় দিয়ক।
Welcome back everyone. Etia hoyto amar leg no maribo etia. We have shifted our internet connection to a different network. So etia jodi leg mara nai, you can just write yes in the comment section. Jodi leg nai mara, you can just write. If it is everything is clear, you can just write. Okay, then we are good to proceed. আমি আজি 2 hours এটা ক্লাস কৰিম আৰু 2 hours ত আপোনালোকৰ বহুত ৰিয়েলিটি চেক হ'ব. It will help you in the upcoming APSC prelims exam, even in UPSC CSC prelims exam. Okay, can I just get some yes? যদি without lag আপোনালোকে ভিডিওটো পাই আছে, now smooth plus দাসে কৈছে okay, all right. আৰু কেতিয়াবা আপোনালোকৰ ডেটা পেক বা আপোনালোকৰ ইন্টাৰনেটৰ ওপৰতো ডিপেন্ড কৰে. Okay, all okay, Daisy দাসে কৈছে ঠিক আছে. Let's move ahead. So আমি কিছুমান ইম্পৰ্টেন্ট আৰ্টিকেলছৰ কথা কৈ আছো. Similarly একেটা কনস্টিটিউশন বডিজ কেটাৰ ইম্পৰ্টেন্ট আৰ্টিকেলছ কেটা আমাৰ কাৰণে মেটাৰ কৰে, একেটা অলপ মুখস্থ কৰিব লাগে. Second thing is that কিছুমান ইম্পৰ্টেন্ট আৰ্টিকেলছ আছে, ফৰ এক্সাম্পল লাইক আমাৰ ধৰি লওক 1 2 3, এটো একদম ইজি টু ৰিমেম্বাৰ, সিৰিয়েল নম্বৰ 1 2 3 আৰু 1 2 3 মানে কি অৰ্ডিনেন্স মেকিং পাৱাৰ অফ দ্য প্ৰেসিডেন্ট. এটো অলপ উল্টা পুল্টা কৰিলে হয় কি হয় 2 1 3, ৰাইট 2 1 3 এটো হৈ যায় অৰ্ডিনেন্স মেকিং পাৱাৰ অফ দ্য গভৰ্ণৰ. Okay, ordinance making power of the governor. Similarly এটা important article মানে important মানে কি হেতু আজিকালি delete হৈ গল 238. This has been deleted altogether. এতিয়া চাব এনেকুৱা ধৰণৰ যদি কিছুমান important article আমাৰ মনত থাকে তেতিয়া how it helps to আমাৰ প্ৰশ্নটো কি আছিল যে 331 টো কি হয় এটো প্ৰশ্ন আহিছিল. যদি আমি নাজানো যে এটো কি হয়, আমি কনস্টিটিউশনৰ পার্ট পুরো আমি জানো, রাইট, যে পার্ট 1 কি ইউনিয়ন, ওকে, এন্ড দ্য স্টেটস, এটো আর্টিকেল 1 to 4 হয়. পার্ট 2 কি হয় সিটিজেনশিপ 5 to 11 হয়. পার্ট 3 কি হয় ফান্ডামেন্টাল রাইটস 12 to 35. পার্ট 4 কি হয় ডিপিএসপি, রাইট 36 to 51. ইমানখিনিলৈ সবে জানে. পার্ট 4 এ কি হয় ফান্ডামেন্টাল ডিউটিজ Article 51A, ইমান লগে সবে জানে. বাট মেইন চ্যালেঞ্জটো ইয়াৰ পিছত আৰম্ভ হয়. এটা যদি খুদি দিয়ে যে আৰ্টিকেল 32 কিহৰ লগত ৰিলেটেড, অপশন দি দিয়ে ডিপিএসপি, ফান্ডামেন্টাল ৰাইট, ফান্ডামেন্টাল ডিউটিজ বা ধৰি লওক সিটিজেনশিপ. তো উই অল নো দ্যাট দিস উইল বি ইয়োৰ ফান্ডামেন্টাল ৰাইট. গতিকে প্ৰথম 51A লৈকে ইট ইজ ভেৰি ইজি, উই অল নো দ্য পাৰ্টস. বাট হোৱাট হেপেন্স যদি এনেকুৱা এটা খুদি দিয়ে 331 কি হয়, বা ধৰি লওক 105 কি হয়, ওকে, বা ধৰি লওক 275 কি হয়, বা ধৰি লওক 328 কি হয়, ওকে, এইবোৰ সব আমি জানিম যে ইট ইজ ডিলিং উইথ হোৱাট. পলিটি পঢ়িব যাওঁতে আমাৰ কি হয়, দেৰ আৰ ডিফাৰেণ্ট ৱেজ টু ডিল উইথ দ্য সাবজেক্ট দ্যাট ইজ কল্ড এজ পলিটি, ইণ্ডিয়ান পলিটি. ওকে, where we can deal with the Indian polity. So ইয়াত কি কৈ আছো মই যে আপোনালোকে এতিয়া সব কিছুমান সৰু সৰু নিমনিক বা স্পেশাল টেকনিক্স আছে, যেনেকে আমাৰ পার্ট 4A লৈকে we are comfortable, right, we are comfortable. Part 5 starts with what, center. Part 6 starts with state. Okay, part 7 deleted. Part 8 is what, center of state of পিছত কি হ'ব তাৰ তলত union territories. Part 9 তাৰ ইউনিয়ন টেৰিটৰিজৰ তলত কি আছে পঞ্চায়ত. সো 9A কি হ'ব পঞ্চায়তৰ লগত মিউনিসিপালিটিজ, 9B কি হ'ব কোঅপাৰেটিভ সোসাইটিজ এণ্ড সো অন. এতিয়া আমি জাস্ট ৰেঞ্জ কেটা চাম. পার্ট 5 যোনটো সেন্টাৰ আছে, এই সেন্টাৰটোত ইন দ্য সেন্টাৰ what is happening here, সেন্টাৰত আমাৰ যদি 51A ডিপি ফান্ডামেন্টাল ডিউটিজ শেষ হৈ আছে তেতিয়া হলে আমাৰ 52 পৰা কি আৰম্ভ হ'ব, সেন্টাৰ কোলৈকে যাব. সো স্টেট কোড পৰা আৰম্ভ হৈছে আমি জানিব লাগিব, জাস্ট 100 প্লাস 152 প্লাস মানে 151 লৈকে আমাৰ কি আছে সেন্টাৰৰ বস্তুখিনি আছে. এটা সেন্টাৰৰ ভিতৰত কি হয়, সেন্টাৰৰ ভিতৰত কি হয় আমাৰ এক্সিকিউটিভ আছে, লেজিসলেচাৰ আছে আৰু জুডিশিয়ারি আছে. ইয়েস,
তো এক্সিকিউটিভৰ আৰ্টিকেল ক'লৈ যাব 52 পৰা ক'লৈকে যাব আমাৰ এই যে ইম্পৰ্টেণ্ট আৰ্টিকেলটো আছিলে দিছ প্লাছ 2 আৰু এইটো দিছ প্লাছ 2 একদম সিম্পল টু ৰিমেম্বাৰ এটৰ্নি জেনেৰেল কামছ ইন দ্য এক্সিকিউটিভ চ' 52 টু 78 তো লেজিসলেচাৰ ক'ৰ পৰা আৰম্ভ হ'ব 79 পৰা ক'লৈকে নেক্সট ইম্পৰ্টেণ্ট আৰ্টিকেল কি আছিলে 1 2 3 এইটো ৰেঞ্জত চাওক এইটো ৰেঞ্জত কি ইম্পৰ্টেণ্ট আৰ্টিকেল আছে জুডিচিয়াৰী ক'ৰ পৰা আৰম্ভ হ'ব সুপ্ৰিম কোৰ্ট 1 to 4 পৰা নেক্সট ইম্পৰ্টেণ্ট আৰ্টিকেল কি আছিল কেগ 148 তাৰমানে 147 লৈকে আমাৰ কি আছে জুডিচিয়াৰী you just need to know the ranges of the Indian polity of the different parts ঠিক আছে এটা মই যদি কৰিছো 105 কি হয় তাৰমানে it has to deal with something with the কোন আছে 79 পৰা 1 to 3 লৈকে something with the central legislature so এটো কি হয় parliamentary privileges of the MPs এটা parliamentary privileges যদি privileges of the MP দিয়ে privileges of the MLA দিয়ে privileges of certain classes দিয়ে বা privileges of certain constitutional bodies দিয়ে so you know that এটো ৰেঞ্জত কি আছে 79 to 128 union legislature parliament so easily you can do okay similarly apuni sabo state or to sabo 152 pra jodi arm hoise 52 pra central part 5 arm hoise part 6 ko pra just plus 100 152 pra ko leke jabo prothom ki hobo state executive mane chief minister ebur ahi jabo yat articles ko leke jabo next important article plus 2 167 leke jabo okay state legislature ko pra arm 168 pra ko leke jabo next important article etu episode ki asil 213 ordinance making of the governor 213 তাৰপিছত হাই কোৰ্ট আৰম্ভ হ'ব ক'ৰ পৰা 214 পৰা ক'লৈকে নেক্সট ইম্পৰ্টেণ্ট আৰ্টিকেল কি আছিল 238 মই এইটো ডিলিট কৰি দিছিলোঁ এইটো যোনটো ডিলিট হৈছে চ' এইটো 237 লৈকে যাব অ'কে চ' যদি কিবা এটা সুধি দিয়া 200 ছাপ'জ ফৰ এক্সাম্পল 230 কি হয় চ' ইট উইল ডিল উইথ দি ষ্টেট লেভেল জুডিচিয়াৰী চ' অপশ্যন চাই পেলাই ইউ কেন ইজিলি এলিমিনেট okay this kind of questions are coming so if you're just trying to remember the parts and the ranges of the articles with the help of the important articles you can easily crack a question that is coming on the basis of articles in Indian polity so etu area har kono proyojon na olop khali mind work to koribo lagibo aru jodi agoloi jao jodi ami proceed kor 237 or aru eta example lo okay I'm just trying to help you with the example ami jodi aru eta example lo for example okay I'm removing all the things okay আমি যদি আৰু এটা এক্সাম্পল লওঁ ফৰ এক্সাম্পল 238 আমি জানো ডিলিট হৈছে আৰু 237 লৈকে কি আছিল জুডিচিয়াৰী মানে পাৰ্ট 6 পাৰ্ট 7 ডিলিটেড দিস ইজ পাৰ্ট 7 ডিলিটেড পাৰ্ট 8 কি হয় ইউনিয়ন টেৰিটৰিজ ওকে তাৰ পিছত নেক্সট ইম্পৰ্টেন্ট আৰ্টিকেল কি আছে আমাৰ 243 we all know panchayat this is an important article we should all know 243 is the panchayat so তাৰ মানে ইউনিয়ন টেৰিটৰি আৰ্টিকেল ৰেঞ্জ কি হ'ব 239 ৰ পৰা 242 লৈকে So if the question is on 240, that means it has to deal with something or the other with the union territories. Okay? So it is dealing with the union territories. Part 9 ami janu ki panchayat. Aru 243. Okay, 243 pa এটা amendment হৈছিলে 72nd 73rd to 243 pa 243 কলৈকে যায় ও এটা O2 মন ৰাখিব পৰা আৰামছে কাৰণ পঞ্চায়তত কি হয় সিম্পল নিমনিক গুলগুলকে বহি পেলাই মিটিং সভা পাতে গাঁৱত গতিকে O is there similarly যদি আৰু এটা পঞ্চায়ত কওঁ আমি পঞ্চায়ত কোড আছে DPSP আছে DPSP আমি জানো যে 36 পৰা 51 লৈকে আছে কিন্তু ইয়াত কি হয় Panchayat that 836 of 51 articles would divide kora hoise in Gandhian principle, liberal principle or social principle. So Gandhi ji had given the idea of panchayat. So ami janu. So O2 ase. So A2 range of duta article probability ase 40 by 50. Eta kuntu article panchayat related. Akota mnemonic ahi pare 50 is dealing with what? 50 ki kore 50 mane 50-50 adha separation. So 50 is separation of power. Okay. But ami etu janu je separation now we should know how separation of power in Indian constitution is different from the American separation of power amar yat partial hoy tate complete hoy so 40 deals with panchayat 41 comes with what it is like a stick to ami danda loi play protest kobol ulao je amak sakuri lage so 41 deals with right to work 44 is dealing with what dui falba sala uniform so uniform civil code so you can use any kind of mnemonic
to remember some of the articles. But important articles keta jodi apnalokor monot ase, then it becomes really helpful to solve questions in Indian polity. Okay, so tar pisot municipality ahe 9-8. So ZO pra I think ZHO leke ase. Okay, and then ZG to ZT, this is cooperative societies 9B. So this is the way you are trying to, jo apnake just parts khini aru article ranges khini with the help of important articles, if you are trying to remember, your one question is done if it is coming in the exam, okay, related to any article. So you don't have to remember all the articles. Simply apnaloke ki koribo pare, jeneke moi kolu article 240 is what, so it will be something in union territories, option sai pele apni eliminate koribo pare. So 331 khudisilu, right? Now we know that part 14 is what? Part 14, apnai bhabilok je 14 বছৰ বয়সত আপোনালোকৰ সপোন দেখিছিলে যে আপুনি IAS অফিচাৰ বনিব বা ACS অফিচাৰ বনিব। এখানে 14 বছৰতে আপুনি সপোন দেখি পেলাই এখানে part 14 will deal with UPSC or APSC, but not JPSC. Okay, Joint Public Service Commission is not a constitutional body. Hetu logic ase. Try to understand the philosophy behind each and every article. Joint Public Service Commission to কোনো বনাই দিয়া নাই, constitution mention নাই, যদি কেতিয়াবা হয়ও, suppose Assam Meghalaya Joint Public Service Commission, so it will be have to pass by an act, so it will become a statutory body, not a constitutional body. Okay, so 14 বছৰ বয়সত আপোনালোকৰ IAS সপোন দেখিলে, so আপুনি বেছি এক্টিভিষ্ট হৈ গল, 15 বছৰ বয়সতে আপোনাৰ ভোট দিব মন গৈছে, যেনেকে আগতে 21 বছৰত ভোট দিছিলে, এতিয়া 18 বছৰত চেঞ্জ বাই কনস্টিটিউশনাল এমেন্ডমেন্ট এক্ট, ৰাইট? হেতু কিমান আছিল? 61st কনস্টিটিউশনাল এমেন্ডমেন্ট এক্ট। সো যদি আকৌ এমেন্ডমেন্ট আহে তো 15 বছৰত আপুনি ভোট দিব, এখানে ইলেকশন কমিশন বহি আছে পার্ট 15 অফ ইন্ডিয়ান কনস্টিটিউশন। ওকে, এইটো আর্টিকেল 324। ওকে, similarly আমি জানো 338 is dealing with certain privileges of certain classes, SC, ST, OBC. Okay, so 331 খুদিছিলে, এতিয়া আপনি চাব 324 আছে ইলেকশন কমিশন, 338 আছে certain privileges of certain classes of India. So যদি অপশনত দুইটাই থাকে, then it becomes a bit difficult question. যদি ইলেকশন কমিশন নাই আর বেলেগ বেলেগ রেঞ্জৰ পয়েন্ট আছে, তেতিয়াহলে it becomes a very very easy question. কারণ 338 ত আছে কি certain privileges of certain classes, আর ঠিক তেনে ধৰণে article 331 is dealing with Anglo-Indian communities, so certain privileges of certain classes, so this becomes your answer. Okay, similarly আৰু নিমনিক যদি লাগে ধৰক 18 বছৰ বয়সত আমাৰ হায়াৰ সেকেন্ডাৰী পাস কৰাৰ পিছত কি পঢ়িম কি নপঢ়িম, আমাৰ জীৱনৰ এটা ইমার্জেন্সি টাইপ সিচুৱেশন আহে, সেইকাৰণে পার্ট 18 is dealing with what? Emergency. So polity যিখিনি ফ্যাকচুয়াল বস্তু আছে, it can be dealt with some mnemonics or it can be dealt in this easy manner. সেকেন্ড ধৰণৰ polity যিখিনি আছে, ধৰি লওক amendment chapter 2 আছে আমাৰ এতিয়া। Okay, you should এটা next 60 days যদি আপুনি পঢ়িব, এই amendment chapter 2 হক বেলেগ constitutional bodies chapter হক, আপোনালোকৰ আধা পেজ বা এখন পেজ দি পেলাই এটা chapter important points বোৰ you should be noting down for your revision at the last moment. Okay, এতিয়া কিমান কনসেপচুয়াল ক্লাৰিটিৰ প্ৰয়োজনীয়তা আছে আপোনালোকে চাব। ধৰি লওক এতিয়া ঠিকে আছে নে? লেগ হৈছে নেকি আকৌ? আপোনালোকে বুজি পাই আছে নে? ওকে, লেগ হৈছে বুলি কৈছে। লেটস সি হাউ ইট গোজ নাও। ওকে, নাও প্লিজ ট্ৰাই টু আন্ডাৰষ্টেণ্ড। লেগ হৈছে নেকি আকৌ? প্লিজ ট্ৰাই টু আন্ডাৰষ্টেণ্ড যে এতিয়া এটাটো হৈ গ'ল আমাৰ ফেকচুৱেল পাৰ্ট। ফেকচুৱেল পাৰ্ট আমি কেনেকৈ ডিল কৰিম ইন দ্য নেক্সট 60 days, মই এইটো আপোনালোকক বুজাবলৈ চেষ্টা কৰিলোঁ। ওকে, নেক্সট ফৰ এক্সাম্পল এমেণ্ডমেণ্ট পাৰ্ট 2 যদি আমি চাওঁ, এটা জাষ্ট এটা এক্সাম্পলৰ কাৰণে এটা টপিক উঠাইছোঁ, ডেট ইজ এমেণ্ডমেণ্ট, সৰু টপিক। চ' আমি জানো আৰ্টিকেল 368 আছে ইয়াত। ওকে, পাৰ্ট কিমান? পাৰ্ট 20। অলৰাইট, নাও first we need to know that if you are amending the constitution, then what are the different types of amending? Okay, there are different types of majority. So eta hogol simple, eta hogol special plus 50% ratification by the states. এই তিনটা বস্তু আমি সকলোৱে জানো, but ইয়াত এটা বস্তু আমি জানিব লাগিব যে this simple majority is not coming under article 368. Why? Because we have to understand the philosophy, because our constitution cannot be as flexible like Britain constitution or as rigid as American constitution, because our society is different from a British constitution and our society is different from an American constitution. So what we need to understand the philosophy behind this article, that our constitution is a blend of rigidity as well as flexibility. So in order to make our constitution flexible,
we have this simple majority which is not under the purview of Article 368. But if we see that our constitution is rigid enough, so ami upor pa tolor lekhe jetia jam, our constitution amendment procedure is getting more and more difficult. Now let us understand how. Because it depends ki amak kiman ta number lagibo ekhon bill ba ekhon ain ba ekhon law pass koribole. So simple majority we know that present and voting or 50% plus 1. Special vote we know that total of 50% plus 1 or 2/3 of present and voting, whichever is higher. Okay? Aru special vote aru difficult. Parliament pass hoy gol, tar pisot aru 50% state ot ami ratify koribo lebo, 50% mane 28 khon jodi rajyo ase ta mane 14 khon 15 khon rajyot ami etu pass korabo lebo. So it is becoming more difficult. Then you should know that okay, simple majority kenikwa subjects pass hobo, special vote kenikwa subject pass hobo, special plus 50% ratification kenikwa dhonor subject hole ami etu through di pass koribo parim. All right. So you need to understand then eta part ot ase amar simple, eta part ot ase amar special, or eta part ot ase amar special plus 50% ratification by the Indian states. So yate talk, this topic will always deal with something that is dealing with the federal provisions. So what is federal provision? Federalism mane ami jano division of power. So jote center state panchayat or major division of power ase, tenekwa matter jodi ami changes koribo lage, then we are dealing with this type of majority. So all of difficult korisu. Okay? Because for example, eta ami kebor mukhosto korim ni kuntu subject ami etu under korim. No. We have to understand again the philosophy or the concept behind which we will be deriving out of this type of majority. For example, jodi mo khudu Article 368 to jodi amend koribo lage, then we are dealing this amendment under which type? Simple, special or special plus 50? Can you comment in the comment box? If you are making any changes in the Article 368 itself, so it is common sense, logical for us to understand je 368 ot jodi kiba change koribo lage, to 368 ot to ami jodi etut jodi nohoy, jodi ami simple de kori diu center etu state or power khiniu loi jabo. Okay? So state or power khini jodi kiba loi jay to state or prao approval lobo lagibo. And that is why we make it under this. Jodi state ekhon rajyor pra parliamentot kiman representative thakibo, tat jodi changes koribo lage, then also it becomes a federal provision. State or jodi executive functions, legislative functions sot kiba changes anu, tetia holo it becomes a federal provision. Janeke for example GST. GST tax collection is a responsibility of both center as well as state. So GST Act khon pass korte Assam was the first state which passed the GST bill among all other states. Why? Because tax collection is a federal provision under which the power is shared. Similarly, jodi Supreme Court, High Court or kiba changes koribo lage, it has to be dealt under this because High Court is also dealing with the state jurisdiction. Okay, but that way the exception ase, jodi number of judges in Supreme Court or changes koribo lage, then it becomes a simple majority. Karon tate state or logot kono lenden nai. But dhori lok amar schedule list 7 jot concurrent list, union list or state list ase, tato jodi kiba changes koribo lage, then also it is coming under this because it is dealing with some federal provisions. So comment ot apnaloke options ot sai pelai identify koribo paribo je if anything is dealing, so in polity when you are reading, so it is very important you understand the logic behind each and everything, tete apnalokor pahorar chances na thake. Special ki ase fundamental rights ot jodi kiba changes ahe, DPSP jodi kiba changes ahe, or anything that is not mentioned here or there will come under this special majority will change. Okay, our simple bahut ase, ekhon creation of a new state hawk, change of a jeneke Madras or Chennai naam kholoni kora hoise. Okay, all these things are this one political matters. For example, union territory, yat state or kuno lenden nai, union territory will be directly controlled by the center ba schedule 5, schedule 6 areas kini. Okay, all this will be done by simple majority. Jo center e basically power thakibo lage, so they are dealing with this in. Okay, I'm not able to adjust your voice and similarly at the same time, sir. Okay, মই অলপ slow গৈ আছো, বেছি fast গৈছো নেকি? Am I talking in a very fast way? I'll try to go slow.
ওকে কনফিডেন্স লেভেল হওক কনচেপচুৱেল ক্লেৰিটি হওক বা আমাৰ প্ৰেক্টিচ কিমান লাগিব এই বস্তুখিনি আমি চাবলৈ চেষ্টা কৰি আছোঁ প্ৰব্লেম হৈছে ওকে আপোনালোকে বুজি পাইছেনে এতিয়ালৈকে আমি কি পঢ়িছোঁ কিয় পঢ়িছোঁ এইখিনি প্লিজ ৰাইট য়েছ অৰ নো ইন দ্য কমেণ্ট বক্স প্লিজ ৰাইট য়েছ অৰ নো ইন দ্য কমেণ্ট বক্স যে আমি আগন্তুক প্ৰিলিমছৰ কাৰণে এটা এটা ছাবজেক্ট কেনেকৈ ডিল কৰিব লাগিব ফৰ দ্য নেক্সট 60 days we are trying to understand this particular fact okay এতিয়া আহি গ'লো এমেণ্ডমেণ্ট চেপ্টাৰ 2ত বাকি টেকনিকেলিটিজ কেনেকুৱা ধৰণৰ আছে মই কেইটামান প্ৰশ্ন কৰিম আপোনালোকে আনসাৰ্ছখিনি কমেণ্ট বক্সত দিবলৈ চেষ্টা কৰিব সোনকালে যে এমেণ্ডমেণ্ট যিখন বিল আছে এই বিলখন আমি অকল লোকসভাত introduce কৰিব পাৰো is it correct or wrong we can introduce only in Lok Sabha is it right or wrong amendment bill introduce korte president or prior approval provisionta ase amendment dot jodi kiba deadlock ahe then there is a provision of joint sitting okay there is a provision of joint sitting এমেণ্ডমেণ্টৰ যদি এনেকুৱা ফেডাৰেল প্ৰভিজন আমি চেঞ্জ কৰিব বিচাৰি আছোঁ য'ত ষ্টেটৰো এপ্ৰুভেল লাগে তাত ষ্টেটক এটা স্পেচিফিক টাইমলাইন দিয়া আছে যে ইমান সময়ৰ ভিতৰত ষ্টেটে পাছ কৰি দিব লাগিব আৰু যেতিয়া প্ৰেচিডেণ্টৰ তাত ঘূৰি আহে প্ৰেচিডেণ্টৰ কনচেণ্ট এচেণ্টৰ কাৰণে তেতিয়া প্ৰেচিডেণ্ট কেন উইথহোল্ড অৰ ৰিটাৰ্ণ টু দ্য হাউচ এখিনি কাৰেক্ট নে ৰং ইজ দিছ ৰাইট অৰ ৰং অ'কে ভেৰি গুড এই গোটেইখিনি মই ৰং কৈছোঁ অ'কে ইট কেন বি ইণ্ট্ৰডিউচড নট অনলি ইন লোকসভা বাট অলছ' ৰাজ্যসভা বাট ষ্টেট লেজিছলেটিভ এছেম্বলিত ইণ্ট্ৰডিউচ কৰিব নোৱাৰে কিয় আগেইন কমন চেন্স বিকজ প্ৰত্যেকখন ৰাজ্যত যদি কনষ্টিটিউশ্যন এমেণ্ডমেণ্টৰ কাৰণে আহি যায় তেতিয়াতো আমাৰ কনষ্টিটিউশ্যন উইল বিকাম হেভেৰ okay there will be a lot of changes iman diversity ase so it can be introduced only at the central level not at the state level president or prior approval na lage mani bill jeneke lage amendment bill introduce korte na lage joint sitting or provision nai okay if there is a deadlock there is no provision of joint sitting specific timeline to states are not given there is a logic again kan state ok jodi specific timeline di die তেতিয়াহ'লে কনষ্টিটিউশ্যনৰ এটা সাংঘাতিক কিবা এটা ইম্পৰ্টেণ্ট ছাবজেক্ট মেটাৰ সোনকালে চেঞ্জ হৈ যাব পাৰে চ' ষ্টেটছে সময় ল'ব লাগে এণ্ড বিকজ ইট ইজ আল্টিমেটলি আ মেটাৰ অফ ইম্পৰ্টেঞ্চ অফ দি কনষ্টিটিউশ্যন অল ৰাইট চ' তাত স্পেচিফিক টাইমলাইন দিয়া নাই আৰু যদি প্ৰেচিডেণ্টৰ তাত ঘূৰি আহে দেন তেওঁ উইথহল্ড বা ৰিটাৰ্ণ কৰিব নোৱাৰে তেওঁ পকেট ভিটো ছাছপেনশ্যন ভিটো ইয়াত ইউজ কৰিব নোৱাৰে হি অৰ শ্বি হেজ টু মাষ্ট give the assent and etu eta constitutional amendment actor dwara etu insert kora hoise I think if I am not wrong 24th constitutional amendment act man hobo okay so when you are dealing with a particular topic of the Indian constitution chapter wise hok apnaloke ei gutte khini matter ekhini ase amendment chapter 2 yar pisot current affairs or ahibo ki important amendments match the following ahibo pare so if you are dealing a topic like this okay it becomes crystal clear now try to solve all the MCQs of amendment chapter okay মই এটা point পাহৰি যাব পাৰো since I have not prepared any PPT I just wanted to highlight the facts that how you are going ahead with the prelims preparation subject wise and chapter wise and topic wise all right so etia Indian polity when you are studying you have to be thorough and crystal clear with all the topics and the chapters okay তাৰ লগতো কিছুমান ইণ্টাৰৰিলেশ্যন থাকে ফৰ এক্সাম্পল আমি যেতিয়া ফাণ্ডামেণ্টেল ৰাইটছ পঢ়োঁ অ'কে when we are reading the fundamental rights chapter তো আমি জানো যে ফাণ্ডামেণ্টেল ৰাইটছত কি আছে পাৰ্ট 3 আৰ্টিকেল 12 to 35 ইফালে এমেণ্ডমেণ্টত আছে 368 অ'কে so we should also know the history or the background from mains perspective also এটা জানো যে আৰ্টিকেল 12 কি হয় ডেফিনেশ্যন অফ ষ্টেট আৰ্টিকেল 13 কি হয় ডেফিনেশ্যন অফ ল হোৱাট ইজ ল এতিয়া যদি প্ৰিলিমছত এটা প্ৰশ্ন আহে যে
out of which of the following options it is coming under definition of law as per Indian Constitution. So yat apnaloke ulta ke bujhibole chesta korok. Always ask a question in the opposite manner what is written in the book or textbook. Je jodi gram panchayate ekhon order release kore, whether it is coming under Article 13 or not, what is law? Ahibone nahe jodi gram panchayate eta ekhon written order release kore, then just tell me whether it is coming under the definition of law or not as per Article 13. Can you just comment in the comment box? I am waiting for your response. Gram panchayat municipality kiba written order release kora to amar Article 13 law under ahibone nahe. Now this concept has evolved since 1951. Ketiba interview khodibo pare, ketiba mains hotu provision hobo pare to back your balance of argument. Okay, can you tell me gram panchayat ba municipality jikono eta written order amar Article 13 or definition of ahibone nahe? Okay, maybe not. Palas dase koise maybe not. What about others? Can you respond yes or no? Yes sir, ahibo. Deji is ahibo. SGD. Okay, ahibo. Pubali kakoti ahibo. All right. What about others? Ahibone nahe? Manas Bora, yes. Okay, very good. Yes, definitely it will come. For example, etu proshno tu kyo khodilu moi, jodi gaon panchayate bole kali apnalok সকলো এখন গাঁৱৰ পৰা বিলং কৰে, তাত পঞ্চায়তে যদি এনেকুৱা এটা অৰ্ডাৰ দিয়ে যে অহা কাইলৈৰ পৰা 5টা বজাৰ সন্ধিয়া বজাৰ পিছত সকলো পুৰুষ ঘৰৰ পৰা ওলাব নোৱাৰিব। ঠিক আছে, এবাৰ মহিলা নকওঁ, সদায় মহিলা কিয় ঘৰৰ ভিতৰত ৰাখিব লাগে, যে পুৰুষ মানুহসকল ঘৰৰ পৰা 5টা বজাত ওলাব নোৱাৰিব, অকল মহিলা ওলাব পাৰিব। দিস ইজ ভেৰি ইলজিকেল। কোনোবাই কৈ কেছ কৰিব ডেফিনেটলি আগেইনষ্ট এট পঞ্চায়ত। সো যদি কোৰ্টত যায় তে জুডিচিয়াৰী হেতু ষ্টাডি কৰিব পাৰিবনে নোৱাৰিব? If it judiciary can interfere there only if it is something law as per Article 13. Okay, that means it has to be a law. So law mane yat Article 13 or law definition to olop bohol hoy. Law mane yat okol parliament ba state legislative assembly pass hua ain gekhoner kotha yat mention kora nai, yat any state specific written order means law. So iman khini conceptual clarity apnalokor prelims mains or karone thakibo lagibo. Etia ei bostu evolve keneke hol? Now this has evolved over a long time. Okay, আমি যদি 1951 পৰা চাও, আপোনালোকে চাব যে যেতিয়া ভাৰত স্বাধীন হ'ল তাৰ পিছত সংবিধান আহিলে। ওকে, কেতিয়া আহিছিলে? যে ৰিপাব্লিক ডে 26 জানুৱাৰী পৰা 1950 পৰা আমাৰ কনষ্টিটিউচনখন ইমপ্লিমেণ্ট হৈছে। গতিকে তাৰ পিছত আমাৰ প্ৰথম যেতিয়া চৰকাৰ গঠন হ'ল তেওঁলোকৰ মাজত এটা কনফিউজন আহিলে when they were going to implement the DPSP. Yes, কাৰণ DPSP to কি হয়? Directive Principles of State Policy. Okay, it means Directive Principles of State Policy. যে ষ্টেটৰ যিখিনি পলিচি বনাব তাত কিছুমান ডাইৰেকশনছ দিয়া আছে। আৰু ইয়াত কৈছে যে welfare based approach, equal redistribution of resources, Article 38. Right? এতিয়া ফান্ডামেন্টাল রাইটস আন্ডার কৈছে রাইট টু প্রপার্টি, যে এইটো এটা মৌলিক অধিকার ভাৰতৰ সকলো নাগৰিকৰ কাৰণে। বাট সরকাৰৰ কৰিব আছিল ল্যান্ড রিফর্মস, which is again an important topic under GS3 of your main syllabus. Now when they were trying to bring land ceiling act বা কিবা, যে এজন মানুহৰ তাত 1000 বিঘা কাৰণ তাৰ আগত জমিনদাৰী সিস্টেম আছিল, সেইখিনি ল্যান্ড রিফর্মস হোৱা নাছিলে, ৰাইট? এই গোটেই কনসেপ্টটো এখন মুভি লুটেৰা বুলি সোনাক্ষী সিনহা আছিলে, তাত দেখাইছিলে। এণ্ড দিস ইজ আ ভেৰি গুড মুভি। যে ল্যান্ড ৰাইটস ল্যান্ড রিফর্মস কৰিব যাওঁতে চৰকাৰৰ এটা কনফিউজন আহিলে যে যদি আমি 1000 বিঘা কাবাৰ তাত ল্যান্ড আছে আৰু কোনোবা মানুহ এনেকুৱা আছে যোন ল্যান্ডলেছ হয়, তেওঁলোকৰ ল্যান্ড একেবাৰে নাই, তো তেওঁলোকক যদি আমি DPSP থ্ৰু দি এখন ল্যান্ড রিফর্মস কৰিব লাগে, তেওঁলোকক আমি
লেণ্ড দিব লাগিব তেতিয়াহ'লে কাৰোবাৰ পৰা লেণ্ড লৈ কাৰোবাক দিব লাগিব এতিয়া যাৰ পৰা ল'ম তেওঁলোকৰটো ৰাইট টু প্ৰপাৰ্টি এট ডেট টাইম ইট ৱাজ আ ফাণ্ডামেণ্টেল ৰাইট বাট নাও ইট ইজ নট চ' ডেট টাইম ৰাইট টু প্ৰপাৰ্টি হেজ টু বি ভাইলেটেড and we know that fundamental right is directly justiciable under the court of law. A person whose fundamental right is getting violated এই মানুহজন ডাইৰেক্টলি সুপ্ৰিম কোৰ্ট যাব পাৰে চ' গোটেই মানুহ সুপ্ৰিম কোৰ্ট গ'ল এটা কেছ হ'ল তো চৰকাৰে ক'লে আমিতো DPSP ইমপ্লিমেণ্ট কৰিবলৈহে আমি এইটো ফাণ্ডামেণ্টেল ৰাইট গুচাইছোঁ চ' নাও জুডিচিয়াৰীৰ ওপৰত এটা ডাঙৰ প্ৰশ্ন আহিল যে ফাণ্ডামেণ্টেল ৰাইট ওপৰত নে DPSP ওপৰত চ' সুপ্ৰিম কোৰ্টে ক'লে যে 1951ত যিটো চম্পাকাৰণ দোৰাইৰাজন কেছ আছিলে এই কেছটো সুপ্ৰিম কোৰ্টে ক'লে যে ফাণ্ডামেণ্টেল ৰাইট কেন বি চেঞ্জ অৰ এমেণ্ডেড ইফ ইউ আৰ ইমপ্লিমেণ্টিং DPSP অ'কে তো চৰকাৰে এটা গ্ৰীণ ছিগনেল পাই গ'ল ফাণ্ডামেণ্টেল ৰাইট চেঞ্জ কৰিবলৈ বাট সুপ্ৰিম কোৰ্টে সেইটো সময়ত গম পোৱা নাছিল যে চৰকাৰে এইটো পাৱাৰ মিছ ইউজ কৰিব পাৰে আৰু নেক্সট 15-16 ইয়াৰ্ছত এই পাৱাৰটো বহুত মিছ ইউজ হ'ল সেইকাৰণে 1967 গোলাকনাথ কেছত কি কৰিলে সুপ্ৰিম কোৰ্টে আকৌ এটা ভাৰ্ডিক্ট দি আগৰটো চেঞ্জ কৰি ক'লে যে ফাণ্ডামেণ্টেল ৰাইট উইল বি কনচিডাৰ্ড এজ চেক্ৰেট চেক্ৰ'চেণ্ট বুলি এটা শব্দ ইউজ কৰিলে তো ইট ইজ কামিং ফ্ৰম দ্য ৱৰ্ড চেক্ৰেট চেক্ৰেট মানে কি চামথিং মানে ভগৱান যাক আমি চুব নোৱাৰোঁ চ' ফাণ্ডামেণ্টেল ৰাইট গট ডেট ষ্টেটাছ এণ্ড উই কেনট চেঞ্জ অৰ এমেণ্ড ফাণ্ডামেণ্টেল ৰাইট ইভেন ইফ ইউ ৱান্ট টু ইমপ্লিমেণ্ট DPSP তো চৰকাৰটো এনেকৈ বহি নাথাকে তো চৰকাৰে কি কৰিলে 24th আৰু 25th কনষ্টিটিউশ্যন এমেণ্ডমেণ্ট এক্ট আনিলে 1971ত য'ত চৰকাৰে ক'লে যে আৰ্টিকল 368 will be outside the purview of Article 13 which defines what is law and Supreme Court or judiciary can interfere only on those matters which is coming under Article 13 that is something law so চৰকাৰে এমেণ্ডমেণ্ট আনি পেলাই ক'লে যে আৰ্টিকল 368টোৱে আমি আৰ্টিকল 13ৰ বাহিৰত ওলাই পেলাই দিলোঁ so that now Supreme Court or High Court cannot interfere in our matters and we can change the constitution as per own will তাৰপিছত জানে আপুনি সেইটো সময়ত ইন্দিৰা গান্ধীৰ চৰকাৰ আছিল ইমাৰ্জেঞ্চি আছিল so maximum rights were taken away from the citizens so now we know that Supreme Court is the guardian of Indian constitution এইটো প্ৰশ্ন আহি গৈছে যে out of the following who is the guardian of Indian constitution Supreme Court president chief minister prime minister or some other option parliament তো we know Supreme Court is a guardian of Indian constitution ভাৰতৰ সংবিধানখন বচাই ৰাখিবলৈ আমাৰ Supreme Courtৰ এইটো পাৱাৰ আছে because it can interfere in the Indian constitution or the acts and the bills or whatever is being passed but then a power to a government ulai loi gol because 368 was taken out of the definition of law under Article 13 এটা Supreme Court বা judiciary to মনে মনে বহি না থাকে so তেওঁলোকে কি কৰিব এটা 1973 case 1 under Bharti case আহিব য'ত তেওঁলোকে ক'ব যে ঠিক আছে আপোনালোকে কৰক যি কৰিবলৈ আছে চেঞ্জেছ বাট judiciary will always interfere in that particular matter wherever it sees যে কিবা এখন এমেণ্ডমেণ্ট বা বিল বা এক্টে ইণ্ডিয়ান কনষ্টিটিউশ্যনৰ বেচিক ষ্ট্ৰাকচাৰক হেম্পাৰ কৰিছে এণ্ড ইন ডেট মেটাৰ উই কেন ডু জুডিচিয়েল ৰিভিউ চ' সুপ্ৰিম কোৰ্টে এতিয়া আকৌ এবাৰ ওপৰত গুচি গ'ল জুডিচিয়াৰী যে আমি থ্ৰু কেছ 1 আণ্ডাৰ ভাৰতী কেছ 1973 যে আমি কি কৰিম এতিয়া এনিথিং that government is bringing in order to change the Indian constitution we can look after it we can interfere it we can declare it as null and void if it is taking away basic structure doctrine now government will ask what is basic structure doctrine the Supreme Court will say we won't define it it will be open ended why because in time whenever it is required we will declare that as basic structure because whatever government is bringing it has to be following the provisions enshrined in the Indian constitution and it has to be as per the basic structure of the Indian constitution it cannot violate anything of the basic structure so eta ya jodi eta example loi lo if we take an example je example to ki asil amar ami 2013 manot amar ekhon bill aisile we know je national judicial appointment commission bill ei bill khonot ki koa hoisile je appointment of judges or khetrot government will indirectly interfere কাৰণ তাত এটা বডি বনাই দিয়া হৈছিল তাত তিনজন মেম্বাৰ এক্সিকিউটিভৰ পৰা আহিব বুলি কোৱা হৈছিল আৰু তেতিয়া সুপ্ৰিম কোৰ্টে এখন বিল পাছো হৈ গৈছিল আৰু তেতিয়া সুপ্ৰিম কোৰ্টে ক'লে যে দিস এক্ট ইজ ভায়োলেটিং দ্য বেসিক স্ট্রাকচার ডক্ট্রিন অফ দ্য ইন্ডিয়ান কনস্টিটিউশন which is independence of judiciary which has to be maintained it at any cost independence of judiciary and they declared independence of judiciary as a part of basic structure doctrine and since NJSC bill or act was violating this feature
So this bill will be declared as null and void, and this bill or this act cannot go ahead and cannot be implemented. And it was declared as null and void. Okay, so this iman khini importance ase article 13 or what is definition of law, and this is how actually our Indian constitution is evolving. So enukwa dhoroner concepts ase, amendment or kisman technical points ase. So what I am trying to make you explain is that we should understand the logic, the philosophy behind each and every article. Tete apnaloke pahori najabo bostubur. Okay, similarly fundamental right jete poribo tat kisuman reasonable restrictions ase. Amar hokolo fundamental right absolute nohoy. Okay, aru kisuman fundamental right or definition is very broad. For example, article 21, right to life with dignity. Okay, so tar under bahut etu open ended article hoy. So kisman eta right to internet or kotha koi asu ami aji tarikhot. Kerala High Court already eta verdict dise right to internet is also a part of right to life, karon internet na thakile dignified life aji tarikhot jabo nware manu. Aru maybe hetu karone sarkare ebar budgetot ki dise Bharat Net project এটো আগৰ পৰাই আছে যত গ্ৰাম পঞ্চায়ত কানেকশন কৰি আছিল, বাট এতিয়া সকলো সৰকাৰি স্কুল কানেক্ট হৈ যাব উইথ সাম ল্যান্ড কানেকশন এন্ড ব্ৰডবেণ্ড কানেকশন। ইউ ইমাজিন এতিয়া আজি আমি এইটো তাৰিখত আমাৰ এইটো ক্লাছ আপোনালোকৰ তাত গৈছে অনলি বিকজ ইউ হেভ ইণ্টাৰনেট, কিন্তু সৰকাৰি স্কুলৰ ষ্টুডেণ্টছবোৰ যিসকল দৰিদ্ৰ পৰিয়ালৰ ফালৰ পৰা আহিছে বা য'ত ইণ্টাৰনেটৰ প্ৰভিজন নাই, তাতে তেওঁলোকেতো ভাল কোৱালিটি ক্লাছৰ কণ্টেণ্ট তেওঁলোকে বঞ্চিত হ'ব তাৰ পৰা। চ' তেওঁলোকৰ ৰাইট টু লাইফ উইথ ডিগনিটি হোৱা নাই। So Kerala High Court already to define koi dise right to life or underot with dignity, right to internet to aibo. Okay, so you have to so ekane newspaper logot apnake bostu kisuman relate koribo paribo lebo polity jeti apnake pori ase. Okay, are you understanding how you have to deal with Indian polity? Buji paise? Now let us focus on Indian geography quickly. Besi dighole na koru. Kisuman reality check hobo lage, apnake test series dile ki hobo, MCQ solve কৰিলে কি হ'ব আপোনালোকৰ কিছুমান পইণ্টছবোৰ এই কনসেপ্টছবোৰ ভালকে ক্লাৰিফাই হ'ব, সলিডিফাই হ'ব, কনসলিডেট হ'ব ইন ইয়োৰ প্ৰিপাৰেচন। ক্লাছটো বৰ লাগিছে নেকি আপোনালোকৰ? আৰ ইউ ফাইণ্ডিং দ্য ক্লাছ বৰিং? ইউ কেন ৰাইট, আৰ ইউ ফাইণ্ডিং দ্য ক্লাছ বৰিং? পুবালীয়ে কৈছে ইয়েছ ছাৰ। বৰিং হৈছে নেকি ক্লাছটো? পুবালী কাকতিয়ে লিখিছে ইয়েছ ছাৰ। মই সুধিছোঁ ক্লাছটো বৰিং হৈছে নেকি, আৰু তেখেতে লিখিছে ইয়েছ ছাৰ। তাৰমানে ক্লাছটো বৰিং হৈছে। অ'কে, ৱাই ডু ইউ ফাইণ্ড বৰিং? অ'কে, এছ জেৰি কৈছে ন', দিলীপ বৰা ন'। অ'কে, পুবালীয়ে কিয় ইয়েছ লিখিছে? এতিয়া মই গান গাব লাগিব, তেতিয়া এণ্টাৰটেইনমেণ্ট হ'ব, হয়নে নহয়? পঢ়াটো সদায় বৰিং হয়, উপায় নাই, কি কৰিম এতিয়া? অ'কে, পুবালী আকৌ লিখিছে ন'। অ'কে, তাই কিবা বেলেগ লিখিলে ইয়েছ, অটো টাইপ হৈ গ'ল চাগে। এনিৱেজ, যদি বৰিং হৈছে ইউ কেন টেল মি, বাট মই গান গাব নাজানো ডেফিনেটলি, চ' মই এণ্টাৰটেইন কৰিব নোৱাৰোঁ। তো যিমান পাৰোঁ আমি অলপমান ইণ্টাৰেষ্টিং কৰিবলৈ চেষ্টা কৰিম। অ'কে, এতিয়া আমি অলপমান জিঅ'গ্ৰাফি চাওঁ। হাউ উইল ইউ ডিল উইথ দ্য ছাবজেক্ট উইথ জিঅ'গ্ৰাফি? একদম সৰু সৰু কনচেপ্ট আহে। কনচেপ্ট কেন কাম ফ্ৰম ৰোটেশ্যন, কুৱেশ্যন কেন কাম ফ্ৰম ৰোটেশ্যন ৰিভলিউশ্যন, ইণ্ডিয়ান মনচুন, উইণ্ড ছিষ্টেম, প্ৰেছাৰ বেল্ট ছিষ্টেম, এইবোৰ এটা টপিক। দিছ আৰ দ্য টপিকছ। These are some of the important সৰু topic, but questions কি হয় আপোনালোকৰ কনফিউজন হয়। Let us understand this carefully. Okay, তাৰপিছত আমি যাম বেলেগ সাবজেক্টত যাম। সিসেটো পঢ়িম আজি, নিউজ পেপাৰো চাম, নিউজ পেপাৰ কেনেকৈ ডিল কৰোঁ। নিউজ পেপাৰ মাইণ্ড ইউ অকল এনালাইচিছ ভিডিঅ' আৰু মেগাজিন চালে নিউজ পেপাৰ নহয়। নিউজ পেপাৰ মিনিমাম 6 মাহ 8 মাহ নিজে পঢ়িব লাগে, এণ্ড উইল আণ্ডাৰষ্টেণ্ড দ্য বেনিফিটছ অলছ'। বিৰাট ধুনীয়াকৈ মই এক্সপ্লেইন কৰিবলৈ চেষ্টা কৰিম মই যিমানখিনি পাৰোঁ, ঠিক আছে। জিঅ'গ্ৰাফিত সাপোজ ৰোটেশ্যন ৰিভলিউশ্যন আৰু ইণ্ডিয়ান মনচুন। অ'কে, এটা প্ৰশ্ন কৰিম আপোনালোকক মই আজি, আৰু তাৰ পৰাই আমি গম পাম যে আমাৰ কনচেপচুৱেল ক্লেৰিটি কিমান আমি পাৰিছোঁ বা কিমান শিকিছোঁ বা কিমান আছে। আপোনালোকৰ ইণ্ডিয়ান মনচুন আৰু ৰোটেশ্যন ৰিভলিউশ্যন কনচেপ্টটো কভাৰ হৈছে নাই, আপোনালোকে পঢ়িছে নাই? জাষ্ট ৰাইট য়েছ অৰ ন', তেতিয়া মই গম পাম। যদি পঢ়িছে তেতিয়াহ'লে আমাৰ ভাল লাগিব কুৱেশ্যনটো ডিল কৰি। অ'কে, থেংক ইউ দিব্য। পঢ়িলে এনেকৈ পঢ়িব লাগে যে এবাৰ পঢ়িলে যাতে মনত থাকি যায়। অ'কে, এবাৰ পঢ়িলে যাতে মনত থাকি যায়। চ' আমি বস্তুবোৰ ৰিলেট কৰি পঢ়িব লাগে।
নহ'লে আমাৰ কি হয় লাখ লাখ মানুহে পঢ়ি আছে ছমাহ আগত কি পঢ়িছোঁ যদি মনত নাথাকে পঢ়াৰ লাভটো কি আছে তাত চ' আমি এবাৰে পঢ়িম কিন্তু এনেকৈ পঢ়িম যেতিয়া আমাৰ প্ৰত্যেকটো বস্তু আমাৰ একদম জীৱনভৰ আমি নাপাহৰোঁ চ' আমি আৰু মেইনলি চিভিল ছাৰ্ভিচ প্ৰিপেৰেশ্যনৰ কাৰণে আমি এনেকৈ পঢ়িবই লাগিব অ'কে চ' অ'কে পুবালীয়ে কৈছে পঢ়িছোঁ এছ ডি কৈছে য়েছ অ'কে চ' যদি পঢ়িছা দেন ইউ টেল মি ওৱান কুৱেশ্যন ইউ আনচাৰ ওৱান কুৱেশ্যন অফ মাইণ্ড যদি আমি ৰিভলিউশ্যন অফ দি আৰ্থ এৰাউণ্ড দ্য ছানটো বন্ধ কৰি দিওঁ তেতিয়াহ'লে ইণ্ডিয়ান মনচুনটো থাকিব নে নাথাকে য়েছ অৰ ন' থাকিব নে নাথাকে মই অলপ উল্টাকৈ প্ৰশ্ন কৰিছোঁ উল্টাকৈ প্ৰশ্ন কৰিলে কি হয় আমাৰ কনচেপচুৱেল ক্লেৰিটি হয় হয়তো আজিলৈকে এইটো প্ৰশ্ন কোনেও কৰা নাই কিন্তু মই পঢ়াওঁ এনেকৈ অ'কে আমি এনেকৈ পঢ়াবলৈ চেষ্টা কৰোঁ যে আপোনালোকৰ মাইণ্ডত এটা কুৱেশ্যন সোমাই দিওঁ সেই কুৱেশ্যনটোৰ আনচাৰটো দিলে গোটেই কনচেপ্টটোৱে ক্লিয়াৰ হৈ যায় জীৱনভৰ নাপাহৰে এই টপিকটো চ' টেল মি ওৱান থিং চিন্স আপোনালোকে কৈছে যে ৰোটেশ্যন ৰিভলিউশ্যন একদম সৰু টপিক ক্লাছ 6, 7, 8, 9, 10 ষ্টুডেণ্টেও জানে ইণ্ডিয়ান মনচুনো থাকে মই কি ক'ব চেষ্টা কৰিছোঁ যদি আমি ৰিভলিউশ্যন অফ দি আৰ্থ এৰাউণ্ড দ্য ছান বন্ধ কৰি দিওঁ তেতিয়াহ'লে ইণ্ডিয়ান মনচুনত কি ইম্পেক্ট পৰিব ইণ্ডিয়ান মনচুন থাকিব নে নাথাকে জাষ্ট টেল মি দিছ য়েছ অৰ ন' থাকিব নে নাথাকে ইণ্ডিয়ান মনচুন আই এম জাষ্ট ৱেইটিং ফৰ আ মিনিট যাতে ৰিপ্লাইখিনি আহে বুজি পাইছে নে প্ৰশ্নটো যদি ৰিভলিউশ্যন বন্ধ কৰি দিওঁ if earth stops revolving around the sun then what will happen what will be the impact on Indian monsoon থাকিব নে নাথাকে ৰেছপন্স আহা নাই যদি ডাউট আছে বুলি কওক give me some response থাকিব একো ইম্পেক্ট নপৰে ডেজি দাসে কৈছে ইণ্ডিয়ান মনচুন থাকিব একো ইম্পেক্ট নপৰে I am waiting for some more responses যদি ডাউট আছে বুলি কওক যদি আনসাৰটো ওলাব পৰা নাই okay SDG কৈছে থাকিব because Indian monsoon is related to rotation and not revolution okay ঠিক আছে আৰু কোনোবাই ক'ব just waiting for 2-3 more comments সবে থাকিব বুলি কৈছে দেজিয়ে এক্সপ্লেইন কৰিছে যে it is related to rotation and not revolution Indian monsoon but what will be the change in the Indian monsoon if we stop the revolution of the earth around the sun আৰু কোনবাই ক'ব যদি নকয় I will move forward থাকিব একো এফেক্ট নপৰে পুবালি okay but আপোনালোকে ইয়াত জাষ্ট আহিছো স্যাৰ অনুপ ৰে okay ভাল সময়ত আহিছা অনুপ এটা ইন্টাৰেষ্টিং টপিক ডিসকাস কৰি আছো আমি ইণ্ডিয়ান জিওগ্ৰাফি একদম সিম্পল টপিক ৰোটেশন ৰিভলিউশ্যন ইণ্ডিয়ান মনসুন আই এম সৰি বাট আপোনালোকে ভুল কৈছে মানে কনসেপচুৱেল ক্লেৰিটি আহা নাই এনেকুৱা ধৰণৰ প্ৰশ্ন আহি গৈছে যে টিল্ট নাথাকিলে কি হ'ব আমাৰ আৰ্থটো টিল্ট হৈ আছে 23.5 ডিগ্ৰী হৈ পেলাই ৰোটেশন বন্ধ হ'লে কি হ'ব কি চেঞ্জেছ আহিব তো এইটো বস্তু যদি আপোনালোকে ইম্পেক্ট একো নপৰে বুলি কৈছে তাৰ মানে মোৰ টেনশ্যন হৈছে এই কাৰণে যে আপোনালোকৰ কনসেপচুৱেল ক্লেৰিটি অলপমান কম আছে এটা প্লিজ আণ্ডাৰষ্টেণ্ড দিছ টপিক কনসেপ্ট কেয়াৰফুলি okay understand this concept carefully আমাৰ মনসুন কিয় হৈছে আপোনালোকে বুজি পায় what is ITCZ yes এইবোৰ ক্লাছত পঢ়ুৱাইছে নিজে পঢ়িছে চাগে what is ITCZ right now you know যদি মই এটা ডায়াগ্ৰাম বনাও if this is a sun this is the earth okay এইটো পইণ্টত এইটো কি হৈছে এইখিনি বুজি পাইছে ডায়াগ্ৰাম কেটা right এইটো 0 ডিগ্ৰী 20 টপিক অফ ক্যান্সাৰ 66 হাফ টপিক অফ ক্যাপ্ৰিকন 66 হাফ সাউথ okay ইয়াতে সানৰ ৰেজটো কোড ডাইৰেক্ট পৰিছে টপিক অফ ক্যাপ্ৰিকনত আৰু ইয়াতে কোড পৰিব এইটো পজিশনত এইটো পৰিব টপিক অফ ক্যান্সাৰত yes or no প্ৰথম কথাটো আপোনালোকে বুজি পাব লাগিব মই এটা বটল লৈছো okay suppose this is the sun ঠিক আছে প্ৰথম আপনি মোক কক if this is the earth tilted in this axis 23 তো earth to rotation revolution যেতিয়া হ'ব earth to ইয়াত এটো পজিশন এনেকুৱা হ'ব নে এনেকে থাকিব
আৰু যেতিয়া এনেকৈ ৰিভল্ভ হৈছে এইটো আহি পেলাই ইয়াত হ'ব দিছ উইল বি লাইক দিছ অৰ দিছ উইল বি লাইক দিছ এনেকৈতো ৰিভল্ভ নহয় এইটো চবেই জানে ৰাইট আৰ্থ ইজ ৰিভল্ভিং আৰ্থৰ পজিশ্যন চেঞ্জ নহয় টিলটো এনেকৈয়ে থাকিব অ'কে ইট ইজ ৰিভল্ভিং ইন দিছ মেনাৰ এনেকুৱা হয় বুলি নাভাবিব অ'কে আৰ্থটো এনেকৈ নুঘূৰে আৰ্থ ইজ ৰিভল্ভিং লাইক দিছ rotation and revolution simple concept okay now এটা চাব এই ITCZ বস্তুটো কি হয় মানে সানটো যত পারপেন্ডিকুলার হৈ আছে তাতে সানৰ ইম্প্যাক্টটো বহুত ইনসুলেশনটো ম্যাক্সিমাম হেকাৰণে বহুত বেছি গৰম হয় হেকাৰণে তাত কি হয় লো প্ৰেসাৰ ক্ৰিয়েট হয় এটা আইডিয়াল কন্ডিশনৰ যদি মই আৰ্থ এটা বনাও ওকে this is 0 degree this is 23 half north Tropic of Cancer, this is 66 half north, okay, this is 90 degree north. This is 23 half south, it is Tropic of Capricorn, this is 66 half and this is 90 degree south. Now in ideal condition when the sun is directly perpendicular to the equator, what is happening? ITCZ is there, equatorial low pressure belt hoise. Yes or no? This is low pressure and this is polar high pressure belt. This is also polar high pressure belt. Tamra amar kedal pressure belt system amar arthot ase 7ta right subtropical high pressure belt hobo etu aru etu polar low pressure belt apnaloke ebur jane so 1 2 3 4 5 6 7 7ta pressure belt ase eta question to yat bone je out of these 7 pressure belts thermal conditioner karone keita pressure belt ase amar thermal conditioner karone keita pressure can you comment please out of 7 pressure belts we have 7 pressure belts one equatorial low pressure aur baki tinta duta subtropical high pressure belt duta subpolar low pressure duta aur polar high pressure duta so we have total 7 pressure belts right out of these 7 pressure belts amar thermal conditioner karone keita pressure belt ase tinta karon এটো ইয়াতে আইডিয়াল কন্ডিশনত সান ৰেজ ইয়াত পৰিছে দিস ইজ লো প্ৰেসাৰ আমি জানো গৰম জাগাত কি হয় লো প্ৰেসাৰ হয় ঠাণ্ডা জাগাত হাই প্ৰেসাৰ সো এটো ঠাণ্ডা জাগা ইয়াতো হাই প্ৰেসাৰ ইয়াতো হাই প্ৰেসাৰ ওকে সো আমি জানো গ্ৰাউণ্ডত উইন্ড ডাইৰেকশন উইন্ড ইজ মুভিং ফ্ৰম হাই প্ৰেসাৰ টু লো প্ৰেসাৰ সো আমি যদি ডাইৰেকশন কেটা আকু উইন্ডৰ ওকে সো দিস ইজ লো প্ৰেসাৰ দিস হাই সো উইন্ড ডাইৰেকশন উইল বি লাইক দিস yes or no উইন্ড ডাইৰেকশন উইল বি লাইক দিস ইয়াতো এটো হাই প্ৰেসাৰ এটো পৰা ইয়াত যাব আৰু পোলাৰত কি হ'ব পোলাৰত হাই প্ৰেসাৰত উইন্ড উইল সাবসাইড ডাউন সো হাই প্ৰেসাৰত আহি পেলাই কি হ'ব গ্ৰাউণ্ডত খুন্দা খাই সব ফালে বিয়পি যাব সো এফালে ওপৰ পৰা আহিব yes এফালৰ পৰা ওপৰ পৰা আহিব সো ইয়াত কি হৈছে এফটো তললৈ গৈছে আৰু লো প্ৰেসাৰত কি হৈছে বতাটো 3D চালে আপুনি বতাটো এনেকৈ উঠি গৈছে উঠি গৈ ওপৰত আকৌ সব ফালে ডেভিয়েট হ'ব ৰাইট ডেভিয়েট হৈ আকৌ তললৈ আহিব এইটো তললৈ আহি ইয়াত এইটো হেকাৰণে এইটো হাই প্ৰেসাৰ হৈছে তললৈ আকৌ মাটিত খুন্দা খাই সব ফালে যাব প্ৰেসাৰ ওকে সো এই দুটা বেল্ট কি হৈছে ইয়াতে এইটো বেল্টত দুই ফালৰ পৰা আহি বতাটো আকৌ ওপৰত উঠি যাব সো হেকাৰণে এইটো লো প্ৰেসাৰ হৈছে কাৰণ বতাটো ওপৰত উঠি লো প্ৰেসাৰত বতাটো উঠি যায় লো প্ৰেসাৰ বেল্টত সো বাট দিস ইজ বিকজ অফ ডাইনামিক এফেক্ট মেকানিক্যাল এফেক্ট this is not because of temperature or thermal reasons কাৰণ subpolar regionত low pressure otherwise temperature কাৰণটো নহয় কাৰণ subpolar region to গৰম হয় so this is mechanical effect এইটো কি এইটো mechanical effect ওপৰ পৰা তললৈ আহিছে so এই দুটা আৰু এই দুটা mechanical so mechanical আৰু dynamic effect কাৰণে আমাৰ চাৰিটা আৰু তিনটা thermal regions কাৰণে pressure belt form হৈছে but now tell me one thing this is the ideal condition right this is the ideal condition yes or no এতিয়া আমি যদি এটা আকো এটা আমি এইটোৰ যদি আমি প্ৰেসাৰ বেল্ট সিস্টেমটো চাও ওকে ইয়াতে কি হৈছে প্ৰেসাৰ বেল্ট সিস্টেমত নাও সি দিস ইয়াতে যোনটো ITCZ আছিল আমাৰ এই ITCZ টো আমাৰ 0 ডিগ্ৰী ইকুৱেটৰত আছে yes or no আমাৰ 0 ডিগ্ৰী ইকুৱেটৰত আছে নাই কিন্তু এইটো পজিশনত মানে এইটো ইকুইনক্স পজিশন ভাবিব পাৰো আমি ওকে এইটো পজিশনত ITCZ কোড থাকিব কমেন্টত লিখিব লাগে এইটো পজিশনত ITCZ কোড থাকিব can you tell me এইটো পজিশনত ITCZ কোনটো পাৰ্টত থাকিব ITCZ কোনটো পাৰ্টত থাকিব এইটো পজিশনত in this position ITCZ will be where
জাষ্ট এই টপিকটো বুজি লওক, গোটেই কনচেপ্ট ক্লিয়াৰ কৰাই দি আছোঁ উইদিন 5 minutes. কেন ইউ টেল মি এইটো পজিশ্যনত ITCZ ক'ত থাকিব? 23.5 ডিগ্ৰী, নৰ্থ নে চাউথ? নৰ্থ নে চাউথ? এইটো চাউথত থাকিব. অ'কে, তাৰ মানে অ'কে, তাৰমানে ITCZ ইয়াত আছে. অ'কে, আৰু এইটো পজিশ্যনত ITCZ ক'ত থাকিব? এইটো পজিশ্যনত ITCZ থাকিব ইয়াত. অ'কে, আই এম ড্ৰয়িং উইথ ৰেড মাৰ্ক. দিছ উইল বি ইয়ৰ ITCZ হিয়াৰ, আৰু ইয়াতে দিছ উইল বি ইয়ৰ ITCZ. তো sun is shifting, sunor যেটো insolation perpendicular, this is shifting from 23.5 degree north to 23.5 degree south. হেকাৰণে আমি যদি সানৰাইজ চাও, আপোনালোকে চাব সানৰাইজ চাব, যদি মই এইটো ৰুমত মই যদি ভাবো যে সাপোজ ধৰি লওক এইটো সাইড ইষ্ট, এইটো সাইড নৰ্থ, এইটো সাইড সাউথ, এইটো সাইড ওয়েস্ট. ওকে, ধৰি লওক এইটো সাইড ইষ্ট. ওকে, এইটো সাইড ইষ্ট, নৰ্থ, সাউথ, ওয়েস্ট. সো সান ৰাইজেছ ফ্ৰম হিয়াৰ. ওকে, কিন্তু ঠাণ্ডা দিনত আপুনি চাব সান ডাইৰেক্ট পাৰপেণ্ডিকুলাৰ ৰাইজ নহয় কেতিয়াও. সান উইল বি ৰাইজিং ফ্ৰম দ্য সাউদাৰ্ণ সাইড অফ দ্য ইন দ্য ইষ্টাৰ্ণ সাইড, আৰু গৰমৰ দিনত ইন দ্য নৰ্দাৰ্ণ সাইড. ওকে, গৰমৰ দিনত ইন দ্য নৰ্দাৰ্ণ সাইড. ৱাই? বিকজ অফ দ্য শিফ্ট অফ ITCZ. আমি ভাৰতখন আছো ইয়াত. ওকে, আৰু ইয়াতো ভাৰতখন আছো আমি ইয়াত. সো ইয়াতে যেটা পাৰপেণ্ডিকুলাৰ পৰি আছে চাওক, সানৰাইজটো নৰ্থত আছে, বাট ইয়াত সানৰাইজটো ক'ত হ'ব? সাউথত হ'ব. সো এতিয়া আমি চাব ঠাণ্ডাৰ দিনৰ পৰা গৰম দিনলৈ গৈ আছোঁ, মানে এইটো পজিশ্যন আমি ঠাণ্ডাৰ দিনত আছোঁ. ইয়াৰ পৰা আমি ছানটো আৰ্থটো এনেকৈ ৰিভল্ভ হ'ব এৰাউণ্ড দ্য ছান, ইয়ালৈ আহিম আমি ছামাৰত. সো কি হৈ আছে? ছানৰ আৰ্থৰ মুভমেণ্টৰ কাৰণে আমাৰ ছানটো শ্বিফ্ট হৈ আছে. ইয়াতে ITCZ আছে, ইয়াতে টপিক অফ কেপ্ৰিকৰ্ণত, ইয়াতে আছে টপিক অফ কেঞ্চাৰত. তাৰ মানে ITCZ is moving from this part to this part. So ITCZ move হলে য'ত ITCZ হ'ব তাতে ইকুৱেটৰিয়েল লো প্ৰেছাৰ বেল্ট ফৰ্ম হ'ব. yes or no? So ITCZ যদি মুভ হয়, চাব এইখিনি যে আমাৰ উইণ্ড ডাইৰেকশ্যন আছিলে, এইখিনি যে উইণ্ড ডাইৰেকশ্যন আছিলে, সো এইটো পাৰ্টত যদি আমি কওঁ ITCZ যদি ইয়াতে আছে, অ'কে, দিছ ইজ দ্য ITCZ ইন দিছ পজিশ্যন. সো এই পাৰ্টটোৰ উইণ্ড মুভমেণ্টখিনি ইয়ালৈকে শ্বিফ্ট হ'ব, কাৰণ দিছ ইজ দ্য নিউ ITCZ. চাওক এইটো একচুৱেলি এতিয়া ইকুৱেটৰিয়েল লো প্ৰেছাৰ বেল্ট হ'ব. অ'কে, সো ইয়াতে উইণ্ডটো ওপৰলৈ যাব, আহি পেলাই ইয়াত কি হ'ব? এইটো পইণ্ট যোনটো 0 ডিগ্ৰী আছিল, এইটো হৈ যাব ছাব ট্ৰপিকেল হাই প্ৰেছাৰ বেল্ট. য়েছ অৰ নো? মানে এইখিনি লাহে লাহে শ্বিফ্ট হৈ আছে ওপৰলৈ. এইটো এনেকৈ আছিলে, আৰু আমি জানো কৰিলিছ ফ'ৰ্চ এটা বস্তু আছে. কৰিলিছ ফ'ৰ্চটো কি হয় জানে আপোনালোকে? যে মই যদি নৰ্থ প'লত আছোঁ, আপুনি যদি চাউথ প'লত আছে, চ' ইয়াৰ পৰা যদি উইণ্ড যায়, তো উইণ্ডটোতো ঠিকেই তাত গৈ পাব, কিন্তু আৰ্থটো তলত ৰোটেট হোৱাৰ কাৰণে আপুনি তাৰ পৰা ইয়াত আহি পাব. চ' আপোনাৰ ডাইৰেকশ্যনত উইণ্ডটো ৰিফ্লেক্ট হৈ গ'ল, নৰ্দাৰ্ণ হেমিস্ফিয়াৰ টুৱাৰ্ডছ ৰাইট আৰু ছাউদাৰ্ণ হেমিস্ফিয়াৰ টুৱাৰ্ডছ চাউথ. অ'কে, চ' যেতিয়া এই উইণ্ডটো এই পৰ্চনটো ITCZ শ্বিফ্ট হোৱাৰ কাৰণে ওপৰত আহিছে, চ' এইটো কি হ'ব? এইফালে শ্বিফ্ট হ'ব টুৱাৰ্ডছ ৰাইট. য়েছ অৰ নো? টুৱাৰ্ডছ ৰাইট. আৰু এইটো কি হয়? নৰ্থ, চাউথ, ৱেষ্ট, ইষ্ট. চ' উইণ্ডৰ সদায় আমি নামকৰণ কৰোঁ ফ্ৰম দ্য চ'ৰ্চ. চ' চ'ৰ্চৰ পৰা কি হৈছে? চাউথ ৱেষ্ট মনচুন. বিকজ আমাৰ গৰমৰ দিনত ITCZ মুভ হৈ গ'ল ওপৰত, এই তলৰ বতাহখিনি ওপৰত গ'ল, আৰু সেইটো ৰাইট ছাইডে ডিফ্লেক্ট হ'ব, চাউথ ৱেষ্টৰ পৰা অহাৰ নিচিনা লাগিছে. চ' চাউথ ৱেষ্ট. চিমিলাৰলি নৰ্থ ইষ্ট ট্ৰেড উইণ্ড ঠাণ্ডা দিনত যদি ITCZ তলত যাব, তো এইখিনি তেনেকৈ হ'ব. ইজ ইট ক্লিয়াৰ? এতিয়ালৈকে ক্লিয়াৰ হৈছে? বুজি পাইছে না? য়েছ অৰ নো ইন দ্য কমেণ্ট ছেকশ্যন. ইজ ইট ক্লিয়াৰ? আমি আনচাৰ ডিৰাইভ কৰি গ'লোঁ. চ' আপোনালোকে মোক জাষ্ট কওক এতিয়া, যদি মই ক'লোঁ যে আৰ্থ ষ্টপছ ৰিভল্ভিং এৰাউণ্ড দ্য ছান, আৰু আৰ্থটো এইটো পজিশ্যনে থাকি গ'ল, অ'কে, আৰ্থ ইজ ইন দিছ পজিশ্যন অনলি, তেতিয়া কি হ'ব? তেতিয়া ITCZ মুভমেণ্ট বন্ধ হৈ যাব. ITCZ মুভমেণ্ট উইল ষ্টপ. ITCZ মুভমেণ্ট কিয় হৈ আছে? বিকজ আৰ্থ ইজ ৰিভল্ভিং এৰাউণ্ড দ্য ছান. আৰু মনচুন উইণ্ডছ কিয় আহিছে? বিকজ ITCZ ইজ মুভিং.
ITZ মুভ হোৱাৰ কাৰণে প্ৰেছাৰ বেল্ট চেঞ্জ হৈছে, শিফ্ট হৈছে, প্ৰেছাৰ বেল্ট শিফ্ট হৈছে কাৰণে উইণ্ডৰ চিষ্টেম শিফ্ট হৈছে। যদি আৰ্থ ৰিভলভ কৰা বন্ধ হৈ যায়, ITZ মুভমেণ্ট বন্ধ হৈ যাব, উইণ্ডৰ চেঞ্জ পেটাৰ্ণো বন্ধ হৈ যাব। অ'কে, চ' য'ত আৰ্থটো আছে তেনেকৈ উইণ্ড চিষ্টেম সদায় থাকি যাব। চ' দেৰ উইল বি ন' স্পেচিয়েল থিং লাইক ইণ্ডিয়ান মনচুন। Are you getting it? So that is why it is important to question you when you are reading a topic, particular topic. Similarly, apna buji paise, I believe buji paise na, yes or no in the comment section. Ami jodi revolution bondo kori diu teta season, jodi revolution bondo kori diu amar ta teta 4 ta season ase, right? We have 4 seasons: summer, winter, spring, autumn. Jodi moi eta seasons or proshno koru, jodi earth stops revolving around the sun, then we will have how many seasons? Please answer in the comment section. Jodi ami sun to earth to revolve kora bondho korai diu around the sun, it is only rotating on its axis, tetia hole amar tat season keta thakibo? How many seasons in the earth? Please reply in the comment section. See, rotation revolution is a very small topic, very easy to understand, but questions khudile amar confusion hoi jay karon amar conceptual clarity na thake, and geography conceptual clarity is very very important. Okay, tar logot কিছুমান কনসেপচুৱেল ক্লাৰিটি নাই, কিছুমান মেপিঙৰ কুৱেশ্যন আহে, তো মেপিঙৰ কুৱেশ্যনত কনসেপচুৱেল ক্লাৰিটি নালাগে। অ'কে, তাতো কিছুমান কনসেপচুৱেল ক্লাৰিটি লাগে, মই কম আপোনালোকক কি কেনেকুৱা ধৰণৰ কনসেপচুৱেল ক্লাৰিটি লাগে। বাট ফাৰ্ষ্ট ৰিপ্লাই, অ'কে, আই থিংক 1 লাৰ্ণিং হাবে কৈছে আই থিংক 1, অ'কে, ইজি এক্সামে কৈছে 2 সিজন, অ'কে, দুটা সিজন কি হ'ব? ইজি এক্সাম 2 অনলি, লাৰ্ণিং হাব 2 অনলি, কি হ'ব? দুটা সিজন কি হ'ব? কেন ইউ জাষ্ট ৰাইট দুটা সিজন কি হ'ব? কেনেকৈ দুটা সিজন হ'ব? জাষ্ট ইমেজিন কৰক, এটা জাগাত এটাইটো সিজন, এইটোত ইকুইনক্সত দুটা সিজন, এইটো 3টা সিজন, এইটোত 4টা সিজন, এইটো ইকুইনক্সত। হাউ কেন ইউ সে 2 সিজনস? এটা জাগাতে যদি থাকি যায়, ইয়াত যিটো সিজন আছে এইটো সিজনে থাকি যাব, আৰ্ট উইল হেভ অনলি 1 সিজন। ৰোটেশনৰ কাৰণে অকল ডে এণ্ড নাইটে হ'ব। এইটো জাগাত যিমান টেম্পাৰেচাৰ পৰিছে সদায় সেইটো টেম্পাৰেচাৰ পৰি থাকিব, এইটো জাগাত যিমান টেম্পাৰেচাৰ পৰিছে সদায় সেইটো টেম্পাৰেচাৰ পৰি থাকিব। So if the earth stops revolving around the sun, there will be only 1 season. How can you say 2 season? Yes, no season no ক'ব পাৰো, because it will be only 1 season only. যিটো আছে সেইটোৱে থাকিব, there will be no concept of season only. Okay, so I hope it is clear to you. So যেনেকৈ প্ৰশ্ন কৰিব, যিটো লেংগুৱেজত দিব, understand the language carefully and then try to attempt the question. চাব আৰু UPSC past year question solve কৰা আৰম্ভ কৰক, at least 20 years minimum, subject wise, topic wise. আমাৰ গোটেইখিনি আছে, পাইছে চাগে এপত, যিসকলে 100 টকা দিছে তাত এপত আপোনালোকে পাই যাব past year questions আমাৰ topic wise solved আছে। Are you getting it? So it is very very important. যদি tilt, আমি যদি টিল্টৰ ওপৰত প্ৰশ্ন কৰোঁ, যদি টিল্ট নাথাকিলে কি হ'ল? If there is no tilt, then what will happen? আচ্ছা, মোক আৰু এটা কথা কওক, আমাৰ যে ডে এণ্ড নাইট তাত ডিউৰেশ্যনৰ ডিফাৰেঞ্চ আহে, কিহৰ কাৰণে আহে? Why there is a difference in day and night? Is it because of the revolution? Is it because of the tilt? Is it because of the rotation? আমি চাই লওঁ ডিআৰএফ কৰি, যদি টিল্ট নাথাকিলে এনেকুৱা হ'ল হয় আৰ্থটো, তেতিয়া no change in length of day and night, ইয়াতে যিমান ইয়াতো সিমান একে থাকিব সদায়। Yes or no? But because it is tilted, tilt হোৱাৰ কাৰণে কি হ'ল, ইয়াতে সান ৰেজটো এই ইণ্ডিয়াত দূৰত গুচি গ'ল, চ' অলপ অন্ধকাৰ হ'ব। আকৌ চাৰ্কল অফ ইলুমিনেশ্যনৰ কনচেপ্টটো আছে, যে এইটোৰ পৰা সেইকাৰণে 66.5 আৰু 66.5 দুটা লাইন আহিলে। নৰ্দাৰ্ণ হেমিস্ফিয়াৰত এইটো পজিশ্যন 66.5 এইফালে কমপ্লিট ডাৰ্ক নাইট, অ'কে, কিন্তু ইয়াত নাইট বেছি দীঘল, দিন কম দীঘল, ইয়াত বেছি সূৰ্য পাইছে কাৰণ ইট ইজ টিল্টেড টুৱাৰ্ডছ দ্য ছান, ইয়াত ডে উইল বি লংগাৰ and night will be shorter. So it is because of the tilt and the revolution around the sun. Both the reasons are responsible for difference in the duration of day and night across 1 year. Is it clear? Is it clear? So বুজি পাইছে concept? So geography ইমানখিনি confidence আহিছে নে নাই আহা? ইণ্ডিয়ান মনচুন আমি আৰু ডিটেইলছ, ইয়াৰ পিছত এল নিনো, লা নিনা, ইণ্ডিয়ান অ'চিয়ান ডাইপল, অ'কে, মডকি, গোটেইখিনি প্ৰশ্ন কনচেপ্টবোৰ উল্টাকৈ প্ৰশ্ন কৰি চাব, ইট উইল বি ক্ৰিষ্টেল ক্লিয়াৰ। কিছুমান পাৰ্ট থাকে জিঅ'গ্ৰাফিত, যেনেকৈ ধৰি লওক
একদম ফ্যাক্চুয়াল যে হিমালয়ান মাউন্টেন রেঞ্জ তাৰ পৰা কোৱেশ্চন আহিব যে হিমালয়ান মাউন্টেন ৰেঞ্জৰ গোটেইকেইটা ৰেঞ্জেছ নৰ্থ টু সাউথ এৰেঞ্জ কৰক তাত ভাবৰ খাদৰ ওকে তৰাই শিৱালিক্স গ্ৰেট হিমালয়ান ৰেঞ্জেছ এই গোটেইখিনি বস্তু আপোনালোকে চাব পাৰে তো এইবোৰ ফ্যাক্চুয়াল ইয়াত কোনো কনসেপ্টছ নাই ওকে এইবোৰ ফ্যাক্চুয়াল ইয়াত কোনো কনসেপ্ট নাই এইবোৰ জাস্ট অবজাৰভেশনৰ ওপৰত ডিপেন্ড কৰিব আপোনালোকে বস্তুখিনি চাব ভালকে তো তাত বুজাবলৈ একো নাথাকে এইবোৰ ফ্যাক্চুয়াল বস্তু ইউ ক্যান ইজিলি ডু ইট বাট এনেকুৱা বস্তুটো কেতিয়াবা কি হয় অলপ বেছি অবজাৰভেশন বা কনসেপচুৱেল ক্লেৰিটিৰ প্ৰয়োজনতা আছে ওকে ফৰ এক্সাম্পল এবাৰ এটা কোৱেশ্চন আহিছিল যে নাগালেণ্ডৰ পৰা মহাৰাষ্ট্ৰলৈকে যদি আপোনালোকে শৰ্টেষ্ট মানে মিনিমাম নাম্বাৰ অফ ষ্টেটছ দি পাৰ হ'ব লাগে কিমানখন ষ্টেটৰ প্ৰয়োজনতা আছে তো ইয়াত এটা অবজাৰভেশন আছে এনেকুৱা ধৰণৰ প্ৰশ্ন সো মেপিঙত অলপ অবজাৰভেশনৰ প্ৰয়োজনতা আছে কি সুধিছো এটো অলৰেডি পাষ্ট ইয়াৰ কোৱেশ্চন আহি গৈছে এনেকুৱা ধৰণৰ প্ৰশ্ন আহে নাগালেণ্ডৰ পৰা মহাৰাষ্ট্ৰলৈকে মিনিমাম নাম্বাৰ অফ ষ্টেটছ সুধিছো মিনিমাম নাম্বাৰ অফ ষ্টেটছ কেখন পাৰ হ'ব লাগিব মিনিমাম number of states how many you have to cross in order to reach from Nagaland to travel from Nagaland to Maharashtra can you tell me what will be the minimum number of states here are the observation ase okay tell me I'm waiting for your response what will be the minimum number of states that is required for you to travel from Nagaland to Maharashtra 5 learning hub is saying 5 okay মানে পাঁচখন ষ্টেট দি পাৰ হ'ব লাগিব টু লেণ্ড অন মহাৰাষ্ট্ৰ okay আৰু can I get some more 4 দীপ ডেকাই কৈছে 4 okay ডিফাৰেন্স আহিছে আনসাৰত তাৰ মানে কোনবা ভুল কোনবা শুদ্ধ আমি চাব লাগিব এতিয়া okay সো এনেকুৱা ধৰণৰ প্ৰশ্নবোৰত আপোনাৰ কিছুমান এতিয়া কি হয় ইণ্ডিয়া মেপখন নাগালেণ্ডৰ পৰা আমি ক'ত যাম আসাম এটোটো বেলেগ ৰাস্তাই নাই আসাম যাবই লাগিব আসামৰ পৰা ক'ত যাম ওয়েস্ট বেংগল এটো বেলেগ ৰাস্তা নাই The West Bengal bar কেইবাটা অপশন আছে ইয়াতে আমি এটা বিহাৰ যাব পাৰো ঝাৰখণ্ড যাব পাৰো আৰু নহলে আমি উৰিষ্যাও যাব পাৰো ঠিক আছে বিহাৰৰ পৰা ক'ত যাম আমি ঝাৰখণ্ডৰ পৰা ক'ত যাম আৰু উৰিষ্যাৰ পৰা ক'ত যাম অল ৰাইট বিহাৰৰ পৰা আমি ক'ত যাম from where we can go from Bihar okay so বিহাৰৰ পৰা ইউপি যাব লাগিব ইউপি পৰা এমপি যাব লাগিব আৰু নহলে ছত্তীশগড় যাব লাগিব এন্ড দেন টু মহাৰাষ্ট্ৰ মানে কেখন হল এখন দুখন তিনিখন চাৰিখন পাঁচখন কিন্তু যদি ঝাৰখণ্ড আৰু উৰিষ্যা যাও ডাইৰেক্ট ছত্তীশগড় আৰু ছত্তীশগড় পৰা ডাইৰেক্ট মহাৰাষ্ট্ৰ তো চাৰিখন তো we need minimum 4 states okay কাৰণ বিহাৰৰ পৰা যদি আপুনি ভাবিছে ডাইৰেক্ট এমপি যাব পাৰিম বা ছত্তীশগড় যাব পাৰিম আমি নোৱাৰো কিয় কাৰণ ইউপি আৰু এখন ষ্টেটৰ মাজত কি আছে কানেকশন আছে এফালে বিহাৰ হৈ যায় so there is a junction here Bihar to connect নাই হোৱা to Chhattisgarh or to MP so UP হৈহে যাব লাগিব so this is a minute observation that you need to have okay এনেকুৱা ধৰণৰ ম্যাপিং কিছুমান কোৱেশ্চন আহি থাকে সদায় আৰু ম্যাপিংৰ প্ৰশ্নবোৰ আপোনালোকে কাৰেন্ট এফেয়াৰ্সত যিমান খিনি আপোনালোকে কাৰেন্ট এফেয়াৰ্সত ইম্পৰ্টেন্ট যেনেকৈ আজি নিউজত কি আছিল ইণ্ডিয়া ভুটান আছিল গৰে ইণ্ডিয়া ভুটানত এটা ডোকলাম ইস্যু চলি থাকে তো ডোকলামখন আপোনালোকে চাব লাগে ওকে কোবাত যদি কিবা ভলকেনো আছে কোবাত যদি ইম্পৰ্টেন্ট পাৰ্সনালিটিজ কোবাত ভিজিট কৰিছে কিবা সিটিত গৈছে কিবা মিটিং হৈছে সো ইউ শুড লুক এট দোজ থিংস অলসো from mapping perspective okay so this is the way you should deal with geography baki jikhini apnalokor factual bostu ase geography hekhini oloman sabo lagibo mapping based hoba kiba hok all right next how comfortable you are reading newspapers ami ki kori asu amar class to aji ki moi apnalokor khobor lobo aisu mainly je how is your preparation going on okay so khobor kene ko hokolore ভাল নে বেয়া যদি বেয়া হেতু ভাল কৰিব লাগিব আৰু যদি ভাল তে আৰু ভাল কৰিব লাগিব so that you can clear the upcoming prelims আমাৰটো ক্লাস হৈ আছে সদায় ক্লাস হৈ আছে ওকে কেতিয়াবা বন্ধ হৈছে সৰস্বতী পূজাৰ দিনা বন্ধ আছে ৰিপাব্লিক ডে দিনা বন্ধ আছে
বাট আমাৰ সানডেও ক্লাছ হৈছে ৰাইট সো আমাৰ ফালৰ পৰা যিখিনি ক্লাছেছ গৈ আছে আপোনালোকে এইখিনি অবজাৰ্ভ কৰি কনসেপচুৱেল ক্লাৰিটি এমসিকিউ প্ৰেক্টিছ কৰি ৰিভিজন কৰি পেলাই প্ৰিপাৰেচনটো কিমান মজবুত কৰিবলৈ পাৰিছে ওকে সো হেতু খবৰ ল'ব আহিছো সো কিছুমান কনসেপচুৱেল ক্লাৰিটি মই দেখিছো যে নাই হোৱা এতিয়াও ডেভেলপ সো হেবোৰত আপোনালোকৰ কাম কৰিবলৈ আছে নহলে কোৱেশ্চনছ ভুল হ'ব এক্সামত ওকে আজিকালি একদম সহজ প্ৰশ্নও নাহে কিছুমান আমাৰ অলপ এনালিটিক্যাল কোৱেশ্চন কিছুমান ডিফিকাল্ট কোৱেশ্চন আহি আছে ওকে সো হেবোৰৰ কাৰণে আপোনালোকে যিমান পাৰে এমসিকিউ প্ৰেক্টিছ কৰিব লাগিব ৰিভিজন কৰিব লাগিব ওকে সো দ্যাট you can clear the APSC CC prelims all right এতিয়া মই কিছুমান আপোনালোকক কথা কম ওকে বৰ হৈছে নেকি আপোনালোক 11টা পাইছে টোপনি ধৰিছে নেকি ভাত পানী খালে নে নাই খোৱা Are you liking the class or you are getting bored? Are you liking the class or you are getting bored? আমি এটা বহুত ইম্পৰ্টেন্ট পাৰ্ট ডিসকাস কৰিব গৈ আছো আপোনালোকৰ প্ৰিপাৰেচনৰ এতিয়া which will define whether you will clear or not clear অকল প্ৰিলিমছৰ কথা পতা নাই গুটেই এক্সামটোৰ কথা পাতি আছো ওকে আমি গুটেই এক্সামটোৰ কথা পাতি আছো the stream current bit rate is কি আছে lower warning আছে ঠিক আছে আমি এতিয়া এটা ইম্পৰ্টেন্ট পাৰ্ট অফ আवर প্ৰিপাৰেচন ডিসকাস কৰিবলৈ গৈ আছো আৰু এই পাৰ্টটো আপোনালোকে বুজি পোৱাটো অতি প্ৰয়োজন আছে ইয়াত ওকে যে নিউজ পেপাৰ ইম্পৰ্টেন্স ফৰ দি আপকামিং প্ৰিলিমছ এণ্ড মেইনছ নিউজ পেপাৰ ডেইলি 1 ঘণ্টা পঢ়িব লাগিব আপোনালোকে ইউ হেভ টু ৰিড দ্য ডেইলি নিউজ পেপাৰ মিনিমাম 1 ঘণ্টা দিয়ক ট্ৰাষ্ট মি অন দিছ 90% কম্পিটিটৰ্ছ বাহিৰ হৈ যাব আপোনালোক থাকিব অকল লিষ্টত 95% মানুহ বাহিৰ হৈ যাব যোনে জি ভিডিও এনালাইসিস নাচাওক কিয় যোনে জি ম্যাগাজিন ফলো নকৰক কিয় if you are reading the newspaper by yourself you will be in the top list of this exam that is guaranteed how you will create the difference ami within next 15 minutes ami understand korim are you ready to move forward ami bujibo parone noaru newspaper importance ami sobe jane to bad diok how to deal with the newspaper on a daily basis adha ghonta newspaper pori hek koribo paru with some good notes keneke use korim we have to understand this a to convince what to otikoy provision by yourself okay you have to understand this very carefully আজি লৈ আইছিলো সিসেট পঢ়াম বুলি but then I thought ki প্ৰথম আপোনালোকৰ এটা reality check হক যে আপোনালোকৰ প্ৰিপাৰেচন কিমান আগবাঢ়িছে কিমান আগ নাই বঢ়া আপোনালোকে নিউজ পেপাৰ এনালাইসিস চাই ম্যাগাজিন চাই সব চাই কিন্তু কিমান মনত থাকে যদি পলিটি হিষ্ট্ৰী দুমাহ পঢ়িও পাহৰি যায় তে নিউজ পেপাৰ ম্যাগাজিন মনত থাকিব নেকি নিউজ পেপাৰ ম্যাগাজিন মনত থাকিব নেকি নাথাকিব তেনেকে পঢ়ি লাভ নাই ওকে মই ডাইৰেক্ট নিউজ পেপাৰ লৈ আহিছো ট্ৰেডিশনাল মেথড নপঢ়াও okay we won't be dealing in traditional method I am bringing the direct newspaper in front of you how to select a topic and how to go ahead in the notes making first of all ebur sokolo postur karone apnaloke ki koribo laibo you have to know the syllabus of mains topic wise moi jodi aji khuru kabak internal security saita topic ase IR ot saita topic ase ki topic ase bukhot thakibo laibo egeta it has to be there in your mind syllabus revision koribo laibo nokobo কাৰণ যেটো এক্সামৰ কাৰণে প্ৰিপাৰেচন কৰি আছে হে এক্সামটোৰ সিলেবাসৰ প্ৰত্যেকটো শব্দ আপোনালোকৰ মনত থাকিব লাগিব আৰু এই শব্দবোৰ ব্যৱহাৰ কৰিম বাই সাম R&D আৰু এইবোৰ R&D টপিকস আমি লৈ আহিম মেইনছৰ আগত ঠিক আছে আমি যিমান বাৰ সহজ কৰিম আপোনালোকৰ কাৰণে প্ৰিপাৰেচন ফ্ৰী অফ কষ্ট আনিম R&D টপিকস পাৰ্সনেলি মই আনিম লাগিলে মই ক্লাছ লম ঠিক আছে আপোনালোকৰ কাৰণে কিন্তু আপোনালোকে প্ৰমিস কৰিব লাগিব যে আপোনালোকে এইখিনি কষ্ট কৰিব না ডেইলি বেসিস if you are not doing it then apnalokor probability of clearing this exam is getting difficult okay now jodi eta topic law for example Indian society GS 1 ot ase to a topic tut kebato ase for example impact of globalization on Indian society ase
এইটো আসাম সোসাইটিটো আহিব পাৰে এতিয়া এই টপিকটো আপোনালোকে ষ্টাডি কৰিব লাগিব অলপ R&D কৰিব লাগিব যে এই টপিকটোত আমাৰ past year questions কি আহিছে এই টপিকটোত কারেন্ট এফেয়ার্সৰ পৰা আমি কিমান পইণ্টছ উঠাব পাৰো আৰু এই টপিকটোত আমি প্ৰেডিক্ট কৰিব লাগিব যে আপকামিং এক্সামত কেনেকুৱা ধৰণৰ প্ৰশ্ন আহিব পাৰে এই কামখিনি যদি কৰিলে আপোনালোকৰ 30% অফ দ্য প্ৰিপাৰেচন ইজ অলৰেডি ডান নিউজ পেপাৰ নিজে পঢ়িলে 40% অফ দ্য প্ৰিপাৰেচন ইজ ডান মানে 70% আপুনি আগবাঢ়ি থাকিব আৰু এই কামটোৱে মেক্সিমাম মানুহে নকৰে আৰু নিউজ পেপাৰ পঢ়িবলৈ মানে নিজে পঢ়িব লাগিব আৰু নিজে নোটছ বনাব লাগিব whosoever is doing it result is guaranteed বাকি যেখিনি স্ট্যাটিক পোরশন পঢ়িব লাগে এখিনি অকল 30% এফৰ্ট হয় আৰু আপোনালোকে অকল এইটোতহে ফোকাস কৰি থাকে 100% সেইকাৰণে ৰিজাল্ট নাহে that is why we say civil service is the toughest exam because we are focusing only 30% static পঢ়ি পেলাই অকল 30% এফৰ্ট দিছে 70% এফৰ্ট দিয়াই নাই 30% সিলেবাসৰ ওপৰত এটো R&D কৰাই নাই I am 100% sure যোনে যি সকলে এটো ভিডিও চাব maximum candidate এটো কাম কৰা নাই maximum candidate নিজে নিউজ পেপাৰ পঢ়া নাই নিজে নোটছ বনোৱা নাই I will always emphasize on self reading of newspaper making notes maintaining notes topic wise এটা for example আমি যদি চাও যে চাওক এখন নিউজ পেপাৰত ইমানো একো কন্টেন্ট নাহে কিন্তু যিমানখিনি আহিছে মিনিমাম কন্টেন্ট আমি এইখিনি কেনেকৈ ইউটিলাইজ কৰিম বা আমি টপিকৰ সিলেবাছৰ লগত কেনেকৈ ৰিলেট কৰিম আমি এই বস্তুখিনি বুজি পাব লাগিব ওকে Suppose প্ৰথম নিউজটো কি আহিছে আমাৰ SC slams Assam government for not deporting foreigners. Okay, SC slams Assam government for not deporting foreigners. তো প্ৰথম কথা আপোনালোকে যেতিয়া এটা নিউজ পাইছে এই নিউজটো আপোনালোকে আইডেন্টিফাই কৰিব লাগিব যে whether আমি এই নিউজটো পঢ়িম নে নপঢ়ো যদি পঢ়িম তেতিয়া হলে এই নিউজটো টপিকৰ সিলেবাসৰ কোনটো টপিকৰ লগত আমি ইন্টাৰৰিলেট কৰিব পাৰো Can you tell me যে এই টপিকটো আমি সিলেবাসৰ কোনটো টপিকৰ লগত ৰিলেট কৰিব পাৰো because you have to know যে কোৱেশ্চন আহিলে কোনটো টপিকত আহিব এই টপিকটো যদি আমি ইম্পৰ্টেন্ট বুলি ভাবো ওকে যদি আমি ইম্পৰ্টেন্ট বুলি ভাবো দেন আমাৰ এইটো টপিক কোনটো টপিকত আহিব আৰু সিলেবাসৰ আৰু আমি কি টপিক কি পইণ্টছ ইয়াৰ পৰা উঠাম Can you write in the comment section এই টপিকটো কি সাবজেক্টত দৰকাৰী বা প্ৰয়োজন বা প্ৰিলিমছ বা মেইনছত প্ৰয়োজনটা আছে ইয়াৰ Can you write in the comment section? Can you write in the comment section ইয়াৰ প্ৰয়োজনতা আছে নে নাই এই টপিক পঢ়িম নে নপঢ়ো এই টপিকটো বা ফৰেনাৰ্ছৰ ডিপৰ্টেশনৰ কথা কৈছে এইটো টপিক আমাৰ ইণ্ডিয়ান সোসাইটিত ইউজ হ'ব পাৰে এইটো আমাৰ লেবাৰ ৰিফৰ্মছত ইউজ হ'ব পাৰে এইটো আমাৰ ইকনমিত ইউজ হ'ব পাৰে এইটো আমাৰ ইন্টাৰনেশ্যনেল ৰিলেশনছত ইউজ হ'ব পাৰে এইটো আমাৰ এথিক্যাল ডাইমেনশনছত ইউজ হ'ব পাৰে এইটো আমাৰ ইন্টাৰনেল সিকিউৰিটিত ইউজ হ'ব পাৰে So you see that this kind of topics are related with so many topics of the syllabus Yes or no কিন্তু এই টপিকটোত তেনেকুৱা একো ইম্পৰ্টেন্ট ফ্যাক্টস বা কন্টেন্ট নাই কেনে কম আমি জাস্ট কলম ওয়াইজ স্কিম কৰিম আৰু কিৱৰ্ডছ identify kori now I will tell you how keywords will help you in content improvisation and content enhancement for prelims hok ba mains hok okay so eitu ekko nai but ami ekhini bostu mindot rakhim je kobat keteba eitu topic use hoi jabo pare okay but ami jodi aji paper khonot apuni dekhibo je eta news aise ei news to koise The US military aircraft carrying deported migrants to India crack down on illegal immigrants. So USA etu decision loi lole aru military aircraft di pothai dis. Okay? So this can be jodi apni decision loi jodi interview ta khute je ji hokol illegal immigrants ase amar dekhot ba amar rajyot elokok ghurai pothabo lage ne na lage on humanitarian grounds apni ki kobo. So prothom horai national interest ahibo. Ekhon dekhor decision making jeti apnaloke lobo it has to be your national interest then human rights interest okay yato amar dekhai dise USA ki koris so enukwa dhonor balance of argument to develop hoy when you are reading the newspaper on a daily basis ekhini analysis kore paribo laibo second news to let me saw not possible to look into each encounter case in Assam Supreme Court
Supreme Court কৈছে যে not possible to look into each encounter case in Assam. এটো আমাৰ ex DCP যেটো ট্ৰান্সফাৰ হ'ল হেতু টাইমত বহুত এনকাউন্টাৰস হৈছে এক বছৰ বোলে 171 টা এনকাউন্টাৰ হৈছে অফিচিয়েল ডেটা মতে আনঅফিচিয়েল আৰু বেছি হ'ব পাৰে সো তাত আমাৰ এটো টপিকত কি আছে সো এই টপিকটো আমি কেনেকৈ ৰিলেট কৰিম এনকাউন্টাৰ টপিকটো এই টপিকটো আমি কেনেকৈ ৰিলেট কৰিম এটো আমাৰ গভৰ্নেন্সত আহিব পাৰে এথিক্যাল ডাইমেনশনছ আহিব পাৰে ওকে এথিক্যালৰ এটা কেছ ষ্টাডি আহিব পাৰে Police reforms. It will essay topic over internal security issue, Indian society issue. Okay, so any topic or J question you can always highlight this fact. It a topic pohipla gom pam je yate eta encounters or khetrot amar PUCL versus state of Maharashtra case or Supreme Court of Alba guideline আছে আৰু কোৱা হৈছে যে আমাৰ অসমত এটো সময়ত এটো ক্ষেত্ৰত এই গুটে গাইডলাইন ভায়োলেট কৰা হৈছে সো যদি পুলিশ ৰিফৰ্ম বা এনকাউন্টাৰ ওপৰত প্ৰশ্ন আহে তো আপুনি যদি এই পইণ্টটো লিখি দিয়ে যে ইন দা ওয়ে ফৰৱাৰ্ড অৰ ইন দা সলিউশন যে দিস গাইডলাইন শুড বি স্ট্ৰিক্টলি ইমপ্লিমেন্টেড গভৰ্নমেন্ট অফ আসাম শুড লুক আফটাৰ দিস সিন্স পুলিশ ইজ আ স্টেট সাবজেক্ট সো you will get at least 1 mark extra there are others who will not write this এটো কৰপা আছে নিউজপেপাৰ পাইছ ওকে বাট ম্যাগাজিন বা ভিডিও এনালাইসিস এটো কভার নহবও পাৰে সো আমি এটা পেপার নাও হোয়াট ইজ your duty as an ideal aspirant আপুনি এখন নতুন ফাইল খুলিব দ্যাট ইজ পুলিশ রিফর্মস আৰু 6 মাহ 8 মাহ সময় যেটা নিউজপেপাৰ দিনে পঢ়িব কেবাটা পুলিশ রিফর্মসৰ ওপৰত এডিটৰিয়েল আহিব আৰ্টিকেল আহিব আৰু যেনেকৈ এটো আৰ্টিকেলৰ পৰা অকল এটাই পইণ্ট পাইছে you just write down this point here 6 মাহ 8 মাহ দেখিব এনেকুৱা আপোনাৰ 10টা মান পইণ্ট গেদাৰ হৈ গৈছে এন্ড পুলিশ ৰিফৰ্ম হ'ব যি আহক আপনার মাইন্ডত এটো এই 10টা পয়েন্ট অটোমেটিক্যালি আহি যাব এক্সামৰ টাইমত কোনো টেনশন নাই মেইন শুড বিকাম ভেরি কেক ওয়ার্ক ফর ইউ বিকজ ইট ইজ ইন দ্য কারেন্ট অ্যাফেয়ার্স ওকে সো এই বস্তু যেটা লিখি রাখব পুলিশ রিফর্মস নাও ওয়েন ইউ উইল রিভাইজ পুলিশ রিফর্ম এদিন সানডে রাতিপুৱা ওলাই লব যে ওকে 10টা পয়েন্ট আছে আই উইল জাস্ট রিভাইজ সদায় মনত থাকিব এইটো পয়েন্ট বাট এইখিনি নোটস আছে নে আপোনাৰ তাত নাই তো দিস আমাৰ অলপমান এইখিনিত কি লাগিব এফৰ্টস লাগিব সো দ্যাট we can make our preparation very very consolidated and we have a solid foundation for all the topics of the syllabus GA question now prelims or I A2 guideline is related to what women safety encounters police reforms or environmental guideline option jodi na janu then it is difficult for us to answer this question it can come even in the prelims exam okay so prothom page tasot next ase khel maharon তো খেল মাৰণ 2.0 হৈ আছে সো এটো আপলে ইউথ এম্পাওয়ারমেন্ট হক কিবা হক ইন্ডিয়ান সোসাইটি হক ওকে মেনশন করিও পারে এট লিস্ট নেক্সট ইন্ডিয়া ভুটানৰ ওপৰত আছে ৰাজনাথ সিং ৰিএফার্মস ইন্ডিয়াস ৰেডিনেস টু সাপোর্ট ভুটান সো ইয়াত বেছি একো নাই ওকে bilateral military training hobo but at Doklam Plateau kotha koa hoise so you should know what is Doklam Plateau what is the issue or tat geographical importance strategical geopolitical or geostrategical importance so apuni janibo lagibo okay tar bisot mega health camp organized IIT science MOUs for collaboration on orthopedic items ebor news or provision ta nai IIT daily MOU sign koribo ঠিক আছে নিউ ক্যান্সার কেয়ার প্রোগ্রাম লঞ্চ ইন স্টেট ক্যান্সার ওয়ার্ল্ড ক্যান্সার ডে আসলে খুব সম্ভৱ হেকাৰণে এইখিনি আইছে এটো সদায় পাতিব সব ডেটে কিবা কি পাতিব গতি এইবোৰ নিউজ পঢ়াৰ প্ৰয়োজনতা নাই কিন্তু আপুনি চাব নেক্সট নিউজত আমি গৈছো আগবাঢ়ি গৈছো যে EPFO intensifies efforts to ensure maximum enrollment in ELIS okay কিবা ডাউট আছে যদি খুদিব পাৰে আমাৰ নেক্সট নিউজটো কি আহিছে যে EPFO intensifies efforts to ensure maximum enrollment in ELIS এটো টপিক মোক কক আমি পঢ়িম নে নপঢ়ো আৰু যদি পঢ়োতে কোনটো টপিকৰ লগত ৰিলেট কৰিম just tell me this whether we will read this topic or not and if we are reading it then we are relating to which part of the syllabus which topic of the syllabus can you write in the comment section Can you write in the comment section if you are reading this EPFO thing then আমি কি পঢ়িম কোনটো টপিকৰ লগত ৰিলেট কৰিম you can tell me
অ'কে আৰু এনেকুৱা নিউজ পেপাৰ এনালাইচিছ ক্লাছেছ আপোনালোকক ডেইলি লাগে নেকি ৰাদাৰ দেন দ্য ট্ৰেডিশ্যনেল মেথড যদি পেপাৰখন লৈ আপোনালোকৰ ডেইলি যদি এইটো প্ৰেক্টিছ হয় যে টপিকটো ৰিলেট কৰিম ক'ত নোটছো বনাই ল'ব পেৰেলেলি এখন A4 সাইজ বা 30টা পেজ এটা টপিকৰ কাৰণে ল'ব আৰু সদায় তাত পেপাৰ ৱাইজ ফাইল বনাই লওক GS1 ৰ এটা ফাইল GS2 ৰ এটা ফাইল GS3 এটা ফাইল GS4 GS5 এটা ফাইল আৰু দেখিব ছমাহ পিছত প্ৰত্যেকটো টপিকৰ কাৰণে আপোনাৰ 10টা পইণ্ট ৰেডি হৈ গৈছে আৰু এই 10টা পইণ্ট সাফিচিয়েণ্ট কাৰণ লিখাৰ স্কোপ কিমান আছে পৰীক্ষাত দুখন পেজ আহে 10 নম্বৰ প্ৰশ্নত আৰু 4খন পেজ দিয়ে আপোনাৰ 15 নম্বৰ প্ৰশ্নত আৰু দুখন পেজত আপোনাৰ ম্যাক্সিমাম পইণ্ট লিখাৰ স্কোপ আছে 5টা 4খন পেজত ম্যাক্সিমাম পইণ্ট লিখাৰ স্কোপ আছে 8টা সো যদি প্ৰত্যেকটো টপিকৰ কাৰণে এনেকুৱা ষ্টেণ্ডএলোন টপিকছৰ কাৰণে ফাইল বনি আছে দুখন পেজৰ য'ত 10টা 15 পইণ্ট আপোনাৰ আছে আৰু নিজে বনাইছে নোটছ আৰু নিজে ডেইলি ৰিভিজন কৰি আছে ডু ইউ থিংক ইউ উইল হেভিং প্ৰব্লেম উইথ দি কন্টেন্ট আৰু তাতছে ওপৰত সবতকৈ ইম্পৰ্টেণ্ট কথা এইটো হ'ল যে আপুনি স্পেচিফিক পইণ্ট স্পেচিয়েল পইণ্ট ডিফাৰেণ্ট পইণ্ট লিখিব এজ কম্পেয়াৰ্ড টু আদাৰ্ছ হোৱাট দে উইল ৰাইট দ্য ট্ৰেডিশ্যনেল এণ্ড অল্ড মেথড পইণ্টছ অ'কে সো কোনোবাই কৈছে ইয়েছ লাগিব কিন্তু এইটো ডিমাণ্ড আহিব লাগিব তেতিয়া আই উইল ব্ৰিং সাম স্পেচিয়েল ক্লাছেছ ডেইলি বেচিছত অন নিউজ পেপাৰ ৰিডিং বাট পেৰেলেলি আপোনালোকে নোটছ বনাব লাগিব তাত লগতে বাট আপোনালোকৰ ছাপোৰ্ট লাগিব অকল 2-3জন ষ্টুডেণ্ট হ'লেতো নহ'ব ৰাইট অ'কে অকল 2-3জন ষ্টুডেণ্ট হ'লে নহ'ব ইফ দেৰ ইজ আ মেছিভ ডিমাণ্ড ফ্ৰম দি ক্ৰাউড then I will bring this paper analysis agote 2018 sonat moi jetia CSAP Higher Secondary start korisilu tetia ami etu korisilu but then as I said 2021 or pisot ma porwa bondho korisu okay since I don't have much time to get engaged in the classes so hetu karone amar eitu topic etu etia jenege parallel sob institute sole amar tenege newspaper analysis ahe but apnake hoyto notice korise last 2 dinor pa newspaper analysis bondho korisu because we want to reform আৰু আমি ভাল কন্টেন্ট ভাল কোৱালিটি নিউজ পেপাৰ আনিব বিচাৰিছো আপোনালোকৰ কাৰণে য'ত আপোনালোকৰ প্ৰফিট হয় এঘণ্টাত যদি ডেইলি এইটো প্ৰেক্টিছ কৰিব পাৰে ট্ৰাষ্ট মি অন দিছ যোনে ফলো কৰিব এক বছৰ ৰিজাল্ট আহিব ডেট ইজ গ্যাৰান্টিড বিকজ 40% 50% সিলেবাস কভাৰ হ'ব অনলি থ্ৰু নিউজ পেপাৰ বাট ডেইলি নোটছ বনাব লাগিব টপিক ৱাইজ আৰু এক্সামৰ আগত প্ৰত্যেকটো টপিকৰ কাৰণে দুখন পেজকে নোটছ লাগিব ফৰ ৰিভিজন এটা EPFO to jodi ami sao EPFO is what etu directly relate korim kihor logot ami labor reforms etu eta important topic hoy past year questions ahi goise sabo labor reforms UPSC question EPSC question mains sabo question has come already on labor reforms okay plus etu logot labor women khumai ase gotike women empowerment hobo youthor empowerment hobo okay social safety net badhibo social security বাঢ়িব গতিকে ইন্ডিয়ান সোসাইটিৰ টপিক হৈ যায় ওকে সো এইবোৰ বস্তু যেতিয়া আপুনি ৰিলেট কৰিব মাইন্ডত লেবাৰ ৰিফৰ্মছ এটা এটা কি কৰিব নতুন টপিক গভৰ্নেন্সৰ আন্ডাৰত এটা নতুন পেজ লওক লেবাৰ ৰিফৰ্মছ হেডিং দিয়ক এণ্ড লেবাৰ ৰিফৰ্মছৰ পইণ্টছখিনি লিখি লওক ইয়াত আমাৰ আছে এটা দুটা পইণ্ট পাম এইটো নিউজৰ পৰা ELIS আৰু UAN সাফিচিয়েন্ট 3 নম্বৰ এইকেইটা পইণ্ট লিখিলে মেইনছত পাই যাব যদি লেবাৰ ৰিফৰ্মছৰ ওপৰত আহে okay unique etu ki hoy UAN to ki hoy universal account number or ELIS to ki hoy employment link incentive scheme notun scheme eta ahi ase for the labors reforms ya under tinta sub scheme dise ELIS under je eta to direct labors or EPFO jikhini provident fund ba jikhini ase direct benefit transfer hobo jete majot kuno paisa khabo nore aru manuhor labors workers or majot jete direct paisa transfer ja DBT second manufacturing sector job creation hobo third যিসকল এমপ্লয়াৰ্স আছে যিসকল কোম্পানীৰ মালিক আছে তেওঁলোকক গভৰ্নমেণ্টে 3000 কে পাৰ এডিশনাল এমপ্লয়ি কি কৰিব ইনসেন্টিভাইজ কৰিব যাতে কোম্পানীৰ মালিকো মোটিভেটেড হয় নিজৰ এমপ্লয়িজক প্ৰভিডেন্ট ফান্ড বা EPFO আন্ডাৰ বেনিফিটস দিবলে so this will improve the scenario of the laborers of our country or the workers of our country it will empower them social safety net social security net so যদি ইন্ডিয়ান সোসাইটি কিবা টপিক আহে তাতো আপুনি লেবাৰ ৰিফৰ্মছ লিখিব পাৰে women empowerment over kiba hai tato apni labor reforms likhibo pare ei interlinkage to koribo janibo labo youth empowerment kotha hai tato apni labor reforms likhibo pare je solution way forward likhile je highlighting the UN and the ELI scheme empowerment of women can be boosted up can be fostered it will also improve what eta topic ase GS3 sabo inclusive growth GS3
এটা টপিক মেনশন আছে আপোনাৰ সিলেবাসত which is called as inclusive growth inclusive growthত এটা বেলেগ পেজ খুলি ৰাখক এনেকুৱা যিমান পইণ্টছ পাব এক বছৰ 6 মাহ 8 মাহ সময়ত সব পইণ্টছ inclusive growthৰ পেজত লিখিবলৈ পইণ্ট ওয়াইজ যেটা inclusive growthৰ কোৱেশ্চন আহিব এটো লিখি দিয়ক কাৰণ inclusive growth আপুনি টপিক ওয়াইজ ৰিভাইজ কৰি যাব আৰু টপিক ওয়াইজ ৰিভাইজ কৰিব inclusive growthৰ পেজখন যেটা নিজে নিউজপেপাৰ পঢ়ি পেলাই নিজে পইণ্টছ লিখি আছে ডাইৰেক্টলি মনত পৰিব এটা পইণ্ট কে just do it for 1 month 2 month you will see the difference in your preparation nijor confidence baribo this is the benefit of reading the newspaper by yourself okay মই বুজা নাই দিব কি কৈছা স্যার এটা স্যাম্পল দেখাবো কেনেকুৱা কোৱালিটি লিখি নাম্বাৰিং ইনক্ৰিজ হ'ব আচ্ছা মেইনছৰ আনসাৰ কথা কৈছা ঠিক আছে আমি হেডো কৰিম আমি এটা স্পেসিফিক ক্লাস কৰিম মেইনছ আনসাৰ ৰাইটিং বুলি okay answer writing is a skill আৰু এটো আমি ডেভেলপ কৰিব লাগিব সো আমি এটা নতুন প্ৰগ্ৰাম লৈ আহিম মেইনছ আনসাৰ ৰাইটিং স্কিল ডেভেলপমেন্ট প্ৰগ্ৰাম বাট এতিয়া নহয় অলপ পিছত okay so আমি হেতু আনিম so are you getting it how to read the news and how to utilize it আমি এটো নিউজ কোড ইন্টারলিংক কৰি আমি কোড ইউজ কৰিব পাৰো আমি হেতু চাইছো okay so next আমি যদি চাও এডিটৰিয়েল পেজত অলপ পিছত আহিম okay editorial page অলপ পিছত আহিম এখন পেপাৰত একো ইম্পৰ্টেন্ট নিউজ নাই okay next নিউজত যদি আমি আহো okay এতিয়া ইয়াত এটা নিউজ আছে যে center asks to set up separate department for plantation sector industries center asks to set up separate department for plantation sector industries এই নিউজটো আমি কেনেকৈ এনালাইজ কৰিম can you tell me সেন্টারে কৈছে যে প্লান্টেশন আমাৰ টি প্লান্টেশন যিখিনি আছে তাৰ কাৰণে এটা স্পেশাল সেপাৰেট ডিপাৰ্টমেন্ট অফ ইন্ডাস্ট্ৰিজ আনে এটা এনেকুৱা ধৰণৰ নিউজবোৰত কি হয় কিছুমান কোৱেশ্চনছ আহিব পাৰে যে what will be the pros and cons of setting up a new department okay যেনেকৈ আমাৰ ডিস্ট্ৰিক্ট সাব ডিভিজনছ এইবোৰ যেতিয়া বহাইছিলে তেতিয়া এটা যোৱাবাৰ এপিএসসি মেইনছত কোৱেশ্চন আহিছিলে বা মেইনছৰ কোৱেশ্চন নাহিলেও কেতিয়াবা ইন্টাৰভিউত আপোনাক এইটো কোৱেশ্চন সুধি দিব পাৰে যে what is your opinion on this do you think যে আমি নতুন ডিপাৰ্টমেন্ট নতুন মিনিষ্ট্ৰি ক্ৰিয়েট কৰিব লাগে এটা pros and cons দুটাই জানিব লাগিব ৰাইট pros and cons দুটাই জানিব লাগিব pros cons কি হ'ব পাৰে যে ৰেড টেপিজম বাঢ়িব পাৰে বা বিউৰোক্ৰেটিক হাৰ্ডেলছ বাঢ়িব পাৰে পজিটিভ কি হ'ব নতুন ফোকাস আহিব ওকে প্লান্টাৰ্ছৰ ওয়াৰ্কাৰ্ছৰ কাৰণে হক বুষ্ট কৰিবলৈ আমি জানো যে টি টুৰিজম ইজ ফেচিং আ মেজৰ চ্যালেঞ্জ আমাৰ টি টুৰিজমৰ এটা ওয়ান টপিক ভিডিও আছে আমাৰ প্লেলিষ্টত বনস্মিতা নাথ মেডামৰ এটো চাবা তোমালকে টি টুৰিজম টি সেক্টৰ গুটেখিনি বস্তু তাত ডিসকাস কৰা হৈছে সো এনেকুৱা ধৰণৰ টপিক এনেকুৱা ধৰণৰ নিউজ বাট এই নিউজত একো নাই বাট ইউ শুড বি অলৱেজ প্ৰিপেয়াৰ্ড এণ্ড ৰেডি যে এনেকুৱা প্ৰশ্ন কৰিলে মোৰ বেলেন্স অফ আৰ্গুমেন্টটো কি হ'ব okay ইয়াৰ ওপৰত যদি এতিয়া এটা এডিটৰিয়েল আহে উইথ সাম pros and cons then we should definitely read that particular topic এটা নিউজ আছে আসাম সাহিত্য সভা is our guardian says ASU president ইয়াত কন্টেন্ট একো নাই there is no content but with the help of this news we can predict some questions কি question predict কৰিম ইয়াত কি কৈছে যে আসাম সাহিত্য সভা is the what guardian of what Assam Sahitya Sabha is the guardian of what is our guardian boli koise jenake Supreme Court is the guardian of Indian Constitution Assam Sahitya Sabha is our guardian of Assamese society eta question ahibo pare je discuss the contribution and the efforts of Assam Sahitya Sabha in empowering the Assamese society or the literature field of Assam yes or no so আমি হেটো কোৱেশ্চনৰ কাৰণে ৰেডি হ'ব লাগে ইভেন ফৰ ইন্টাৰভিউ ইভেন ফৰ মেইনছ আৰু যদি মেইনছ ইন্টাৰভিউ কতো নাহে আমাৰ এটা টপিক আছে ইম্পৰ্টেন্ট পাৰ্সনেলিটিজ অফ আসাম yes or no যেহেতু এবাৰ অসম সাহিত্য সভা হৈছে and it happens after 2 years so প্ৰথম কথাটো অসম সাহিত্য ওপৰত গুটে প্ৰিলিমছ টেক্সট খিনি পঢ়ি ল'ব লাগে অসম ইয়াৰ বুকত বা আমাৰ স্মাৰ্ট বুক আসাম যিখিনি আছে তাৰ অসম সাহিত্য সভা মেনশন আছে তাৰ গুটেখিনি পঢ়ি ল'ব লাগে ওকে আৰু আপোনালোকে হয়তো জানে যে আমাৰ গুটে টিমটোৱে বহুত এফৰ্টছ দি পেলাই এখন আসাম পাৰ্ট গুটে GS5 ৰ কাৰণে এখন কিতাপ লঞ্চ কৰিছে এখনৰ এছএমএছ আৰু ইংলিছ দুটাতে এভেইলেবল আছে আৰু এখন কিতাপ হ'ল 500 পেজৰ
Okay, 500 pages gutti Assam par GS5 cover ase moi jodi apnalok content to dekhao sauk Assam history ase Assam art and culture ase Assam geography ase Assam polity ase okay Assam governance ase Assam IR ase Assam economy ase Assam environment ase Assam internal security ase Assam disaster management ase ar personalities of Assam ase last thought gute khini Assam partor cover ase yat okay so a kitab khon apnake paile loi lobo because this will benefit you and consolidate your entire GS5 paper all right so yat junto moi koisu Assam Sahitya Sabha guardian says Asu president yat ami ki koisu je important personalities telokor prelims or books and authors or eta question ahe apuni ki koribo jodi eno eta question ahe je discuss the contribution of Assam Sahitya Sabha in empowering Assamese society 10 জন মান মানুহ এনেকুৱা ফেমাস ইম্পৰ্টেন্ট পাৰ্সনালিটি কথা তেওঁলোকৰ কন্ট্ৰিবিউশন কিতাপ হক তেওঁলোকৰ কাম হক আৰু কেনেকৈ তেওঁলোকৰ কামৰ জৰিয়তে অসমৰ সোসাইটিৰ সবলীকৰণ হৈছে এই 10টা পইণ্ট আপুনি ৰেডি কৰি ৰাখিব লাগে যদি মেইনছত নাহে এসেট কোবাত কামত আহিব যদি এসেট কাম নাহে প্ৰিলিমছত কোবাত বুকছ এণ্ড অথৰ্ছ খুদি ল'ব আৰু নহলে মেইনছত কিবা শৰ্ট নোটছ আহিব পাৰে ওকে অন देयर নেমস গতিকে this is how you predict questions for the upcoming exam aru ebur kotha jeta mind ot soli thakibo porikhat question dekhar loge loge you will feel good about this okay because in fact ajeta news wise a newspaper is responsible to none but its readers and it is very very responsible for you to crack this exam tar bisot sabo India has robust system to tackle pandemic nadda eta newspaper pohar eta moi ki dekham benefit dekham okay deep dekai koise sir loisu smart books okay how can you get the book etu amar office ot contact koribo you can directly get the book okay Assam specific kitab amar enuka 17 khon smart book ase we have 17 smart books and you can directly contact in our office number aru tapa apnake purchase koribo paribo etia let's come back to the newspaper okay India's robust system to tackle pandemics nadda dekhe eta ei news tut iman important eku nai kintu kisuman important ami ki koribo paru ami important terms keywords we should identify the keywords juntu ami kobat ami eta health boli eta file kholim কাৰণ health is always an important topic তো তাতে আমি কিছুমান keywords ইয়াৰ পৰা যদি পাও আমি এখিনি লিখি থম কেতিয়াবা হেলথ ওপৰত এসে হক কোবাত লিখিব লাগে ডাইৰেক্টলি এবোৰ ইম্পৰ্টেন্ট টপিকস বোৰ আমাৰ keywords বোৰ মনত পৰি যাব ওকে এটা ইয়াত কি কৈছে যে আমাৰ এটা robust system to tackle pandemics ইয়াত কৈছে National Center for Disease Control তো ইয়াৰ হেডকোৱাৰ্টাৰ ক'ত আছে চাব লাগে কেতিয়াবা এনেকুৱা ইম্পৰ্টেন্ট বডিজৰ হেডকোৱাৰ্টাৰ্স ক'ত আছে মেচ দা ফলোইং আহিব পাৰে যেনে এবাৰ ওয়াইল্ড লাইফ ইনস্টিটিউট অফ ইন্ডিয়া কোড আছে দেহৰাদুন আছে এটো এটা মেচ দা ফলোইং আইছিলে এটো সকে দিল্লীতে থাকিব আপোনালোকে চাই লব ওকে আন্ডাৰ এনসিডিসি সেড কান্ট্ৰি হেজ এন কি কৈছে ইন্টিগ্ৰেটেড ডিজিজ সাৰ্ভেইলেন্স প্ৰগ্ৰাম এইবোৰ হল কিৱৰ্ডছ এইবোৰ লিখিব লাগে আনসাৰত ওকে উই হেভ গট ভেৰি ডিসেন্ট্ৰেলাইজড মাল্টিডিসিপ্লিনাৰী আমাৰ টিম আছে ফৰ কন্টেইনমেন্ট এণ্ড কন্ট্ৰোল অফ হেল্থ ক্ৰাইসিস ইন ইণ্ডিয়া এবোৰ কিৱৰ্ড কি কৈছো ডিসেন্ট্ৰেলাইজড মাল্টিডিসিপ্লিনাৰী টিম ওকে ইন্টিগ্ৰেটেড ডিজিজ সাৰ্ভেইলেন্স প্ৰগ্ৰাম সাৰ্ভেইলেন্স কৰিব লাগিব ডিজিজ কন্ট্ৰোল কৰিবলৈ ওকে তাৰপিছত কৈছে আইসিএম ৰ কথা কৈছে যে আইসিএম ৰ 150 টা ল্যাব আছে ওকে তাৰপিছত আমাৰ নেশনাল ওৱান হেল্থ মিশন এটো মেনশন কৰিছে আৰু কৈছে that integrated health information platform okay ebur keywords anything related to health ebur apni mention korbo noribo niki in fact you can use this keywords in other topics also je bole health nohoy kiba beleg eta issue aise tato ami integrated ki koribo paru amar suppose decentralized multi dimensional team sobote lage okol health hole to control and combat what health koise tat beleg di dibo jitu khudise these terms will help you gain more marks okay ICMR National One Health Mission you should know National One Health Mission report eta news report ase prelims question ahi par definitely you should read about National One Health Mission
ওকে তাৰপিছত আমাৰ কি আছে ইণ্টিগ্ৰেটেড হেল্থ ইনফৰমেশ্যন প্লেটফৰ্ম এইটো ডেটাবেছ আনিব হেল্থ ক্ৰাইচিছ ক'ত কিমান বেছি হৈছে কেনেকৈ টেকেল কৰিব কোনটো জেগাত টেকেল কৰিম অলৰাইট চ' দিছ আৰ দ্য কিৱৰ্ডছ হেল্থৰ আণ্ডাৰত লিখি থ'ব লাগে ডেইলি ৰিভাইজ কৰিব লাগে এই কিৱৰ্ডছবোৰ মাইণ্ডত সোমাই যাব ইউ কেন ইউজ দিছ কিৱৰ্ডছ ইন এনি আনচাৰ ইণ্টিগ্ৰেটেড হেল্থ ইনফৰমেশ্যন প্লেটফৰ্ম যদি বেলেগ ইছ্যু হয় ইণ্টিগ্ৰেটেড ছাপ'জ এমপ্লয়মেণ্ট ইনফৰমেশ্যন প্লেটফৰ্মো লাগে আমাক তাৰ কাৰণে আছে অলৰেডি এইবোৰ সলিউশ্যন কিৱৰ্ডছত লিখিব পাৰে অ'কে আৰু এটা ইয়াত খুব ধুনীয়া লাইন এটা আছে এইটো এছে টপিক হ'ব পাৰে চাওক কাৰণ এছে টপিকবোৰ মেক্সিমাম কেতিয়াবা নিউজ পেপাৰৰ পৰা উঠাই ইয়াত লিখা যাব প্ৰিভেনশ্যন অফ এণ্ড প্ৰিপেয়াৰনেছ আগেইনষ্ট দ্য পেণ্ডেমিক ইজ আ শ্বেয়াৰ্ড গ্ল'বেল ৰেছপনচিবিলিটি কি কৈছে প্ৰিভেনশ্যন অফ এণ্ড প্ৰিপেয়াৰনেছ আগেইনষ্ট দ্য পেণ্ডেমিক ইজ আ শ্বেয়াৰ্ড গ্ল'বেল ৰেছপনচিবিলিটি okay prevention of and preparedness against the pandemic is a shared global responsibility this is a essay topic so I'm prepare koribo pare etu upor how prevention of health and preparing against the health crisis or any kind of pandemic is a shared global responsibility etu shared global responsibility for terrorism upor ahi pare environment upor ahi pare এতিয়া ডেটা আৰ্টিফিচিয়েল ইণ্টেলিজেন্স ওপৰত আহিব পাৰে যিখিনি কনছ আছে অ'কে চ' দিছ ইজ হাউ ইউ হেভ টু ফাংচন ইউৰ মাইণ্ড ওৱান্স ইউ ষ্টাৰ্ট ডুইং ইট আই এম টেলিং ইউ ইউ উইল ষ্টাৰ্ট এনজয়িং দিছ প্ৰচেছ অ'কে গ্ৰুপ বনাই লওক আমি একেলগে কৰিব পাৰোঁ দিছ ইজ হাউ ইউ ডু ইট প্ৰত্যেকটো টপিকৰ কাৰণে ইমান ধুনীয়া ধুনীয়া কণ্টেণ্ট ডেভেলপ হৈ যাব প্ৰত্যেক এনেকুৱা টপিকৰ কাৰণে চেনেলৰ এটা পেজ খুলি দিয়ক এটা ফাইল খুলি দিয়ক তাত পইণ্টছবোৰ লিখি যাওক এঘণ্টা লাগিব খালি ডেইলি নিউজ পেপাৰটো কভাৰ কৰিবলৈ তাতকৈ বেছি নালাগে ডেইলি যদি এনেকুৱা 10টা টপিকৰ ওপৰত আপোনাৰ কণ্টেণ্ট বনি থাকে বাই দ্য এণ্ড অফ 6 months 8 months বিৰাট খুব ধুনীয়া নিজৰ কণ্টেণ্ট বনি যাব আৰু যোনটো কণ্টেণ্ট ইভালুৱেটৰ পঢ়িলেও আপোনালোকৰ মাৰ্কছ বহুত এটলিষ্ট 1-2 নম্বৰ আনতকৈ বেছি পাব এণ্ড ডেট উইল যদি আপুনি এতিয়া ইমেজিন কৰিব পাৰে যে 1-2 নম্বৰ এটা প্ৰশ্নত বেছি পালে কি হ'ব এখন পেপাৰ থাকে 20টা প্ৰশ্ন ৰাইট যদি 2 নম্বৰকে বেছিকৈ পায় বিকজ অফ দিছ ডিফাৰেঞ্চ আপুনি এখন পেপাৰত 40 মাৰ্কছ বেছি পাই আছে ইনটু কেইখন পেপাৰ আছে 5খন এছেখন বাদ দিয়ক 2 into 5 কৰিলে 200 মাৰ্কছ 200 মাৰ্ক ডিফাৰেঞ্চ পাই আছে আপুনি এজ কম্পেয়াৰ্ড টু এভাৰেজ কেণ্ডিডেট ইউ উইল বি টপিং দিছ এক্সাম ৰেংক 1 আহিব দেট কোনো ডাউটে নাই ইয়াত অ'কে নেক্সট নিউজ এটা আছে আপুনি চাব নেক্সট নিউজ এটা আছে গভৰ্ণমেণ্ট ফ্ৰেমিং স্কিমছ আণ্ডাৰ এক্সপৰ্ট প্ৰমোশ্যন মিছন বুলি আহিছে অ'কে ইয়াত কি কৰিছে ইয়াত বেছি একো নাই ইয়াত খালি এটা MSME বুলি শব্দ দেখিলোঁ মই কিৱৰ্ড চাৰ্চ কৰোঁ মই নিউজ পেপাৰ পঢ়িলে সদায় কিৱৰ্ড চাৰ্চ কৰোঁ যে চিলেবাছৰ লগত কি ৰিলেট কৰিব পাৰোঁ বাকীবোৰ বাদ দিয়ক বাকী চব মনত ৰাখিব নোৱাৰে নাও উই ন' ডেট MSME এক্সপৰ্ট প্ৰমোশ্যন মিছন MSME এবাৰ বাজেটতো চেঞ্জেছ কৰিছে ফ'কাছ কৰিছে বেছিকৈ চ' হাউ আৰ ইউ গোয়িং টু ডিল উইথ দিছ টপিক How are we going to deal with this topic? So, আজি ক্লাছত কিমান বস্তু শিকিছোঁ polity শিকিছোঁ geography শিকিছোঁ different topics and this is how you should study on a daily basis minimum 10 to 12 hours এক বছৰ পঢ়ি দিয়ক result will be in your hand এতিয়া মোৰ এটা প্ৰশ্ন আহিছে মনলৈ MSME export promotion mission যদি এটা প্ৰশ্ন কৰোঁ ইয়াত বাজেটত দিছে MSME ওপৰত বেছিকৈ ফ'কাছ আহিছে I am drafting a question for you and this is how you should think that what kind of question can come in the upcoming time period or in the upcoming exam. I am giving you a statement MSME is the backbone of India's economy critically analyze the above statement. Ki aise question MSME is the backbone of India's economy critically analyze the above statement. Aru ahi opare Ahomor khetrot agriculture is the backbone of Assam's economy critically analyze the above statement. Okay বা এতিয়া যে আহিছে আসাম এডভান্টেজ 2.0 নিউজবোৰ কেনেকৈ ৰিলেট কৰিব মই কৈ আছোঁ আসাম এডভান্টেজ will be the backbone of Assam's economy in the next 10 years critically analyze the above statement so now start asking your mind to think on this so এইবোৰ ভাবিলে কি হ'ব আমাৰ পইণ্টছবোৰ ওলাব এতিয়া MSME export now MSME backbone economy হয় নে নহয় ক্ৰিটিকেল এনালাইজ মানে হয়ও নহয়ও তো আমি কি লিখিম নহয় এইকাৰণে কাৰণ তাত স্কিল লেবাৰ্ছ নাই ইনফ্ৰাষ্ট্ৰাকচাৰ নাই ইনভেষ্টমেণ্ট কম আছে
Okay? কিয় হয়? কাৰণ MSME বহুত চাকৰি জেনেৰেট কৰে, লেবাৰ ইণ্টেনচিভ চেক্টৰ হয়। Okay? মেক ইন ইণ্ডিয়া আছে, 40% of India's export MSME sector through the. So ultimately, it is fostering inclusive growth, mane promoting inclusive growth, sabka saath sabka vikas. So it can be the backbone of India's economy. So solution hoy gol. That is the answer. Last conclusion remark, a positive remark diok. They boosting missions like export promotion mission and Make in India and Atmanirbhar Abhiyan by infusing more capital into it and by reforming the MSME Development Act as highlighted in the recent budget 2025. MSME sector can definitely become a backbone of India's economy. Bas, Jai Hind. So when you are doing this analysis, similarly, apuni jodi agriculture pros cons likhi pelai eta statement diok bhal se way forward. Assam advantage or statement diok hoi gol. This is how you process your mind with the help of the newspaper. Nole newspaper ine pori labh nai. Okay? So GS 300 ta notun file khuli diok. MSME sok আজি পেপাৰ খনৰ পৰা আমি কিমানটা ফাইল খুলিছো প্ৰথম ফাইল খুলিছিলো কি নাও আই এম ফৰগেটিং এটা হৈ গল MSME এটা হৈ গল লেবাৰ ৰিফৰ্মছ এটা হৈ গল পুলিচ ৰিফৰ্মছ ইয়েছ অৰ নো এটা হৈ গল ডিপৰ্টেশন আইৰন ৰড ওকে আৰু কি আছিল আৰু টপিক আছিল এটা হৈ গল হেলথ ওকে আজি এখন পেপাৰতে যদি পাঁচটা ফাইল খুলি যায় এটা হৈ গল আসাম সাহিত্য সভা আসামিজ সোসাইটি and important personalities. Yes or no? Eta gol India Bhutan hetu bar import mane thik ase India Bhutan o likhibo pare apuni. Okay, India Bhutan or again into India US soli ase. So these are all important topics. Aji 1 2 3 4 5 6 7 8 ta file to khuliye gol. Etiao shekh hone aru ase. It is still not over. Okay, next ase India exporters likely to gain from US China trade war. Buji paise na etu ki mean korise etu news e. India China to India US ma likhisilu etu India US ahi gol. So Indian exporters likely to gain from US China trade war. Yat poribole na lage concept clear thakile poriboi na lage. Our news is China counters with tariffs on US products will also investigate Google. So আমি জানো যে ডোনাল্ড ট্ৰাম্প 2.0 অহাৰ পিছত আমাৰ কিছুমান ট্ৰেড ৱাৰ টেৰিফৰ চলা আৰম্ভ হৈছে সো এইটো ইকনমিক্সৰ টপিক ৰাইট সো এইটো পাৰ্ট ক্লিয়াৰ কৰি ৰাখিবলৈ ইয়াৰ ওপৰত কোৱেশ্চন ডেফিনেটলি আহিব তো ট্ৰেড ৱাৰ টেৰিফৰ হয় জানে আপুনি ডোনাল্ড ট্ৰাম্প অহাৰ পিছত কৈছে ব্ৰিক্স নেশ্যনত 100% টেৰিফ ইম্প'জ কৰি দিব সো টেৰিফ ইম্প'জ কৰিলে কি হ'ব আমি যিখিনি এক্সপৰ্ট কৰোঁ আমি এক্সপৰ্ট কৰা প্ৰডাক্টছখিনিৰ দাম বাঢ়ি যাব দাম বাঢ়িলে কি হ'ব বেলেগ cheaper products হেখন মাৰ্কেট সোমাই যাব আমাৰ এক্সপৰ্ট কমি যাব আমাৰ সেল কমি যাব সেল কমি গলে কি হ'ব আমাৰ ৰেভিনিউ লছ হ'ব ৰেভিনিউ লছ হলে কি হ'ব আমাৰ ইনকাম কমি যাব ইনকাম কমিলে কি হ'ব আমাৰ সেভিংস কমি যাব সেভিংস কমিলে কি হ'ব আমাৰ ডিমান্ড কমি যাব ডিমান্ড কমিলে কি হ'ব আমাৰ প্ৰডাকশন কমাব লাগিব প্ৰডাকশন কমিলে কি হ'ব আমাৰ জব লছ হ'ব জব লছ হলে আমাৰ কি হ'ব আকৌ আমাৰ ইনকাম কমি যাব আকৌ সেভিংস কমি যাব আকৌ ডিমান্ড কমি যাব দিস উইল বিকাম আ হিউজ negative cycle of the economy which will ultimately lead to recession. So tariff war, trade war can lead to recession. It is an important topic. যেনেকে আমাৰ ওপৰত যদি ট্যাৰিফ লগায় তো এইটো এডভান্টেজ কোনে উঠাব চাইনাই চিপাৰ প্ৰডাক্টছ দি দিব তাত আমি লছ খাম সো এটা নিউজ আহিছে যে ইণ্ডিয়ান এক্সপৰ্টাৰ্ছ লাইকলি টু gain from US China trade war. So India US যদি trade war লয় the Chinese products will become more expensive so that Indian exporters gain koribo paribo that is the news etwe concept bujwa ase etia tariff war trade war bur solve koribole amar eta body ase world trade organization boli tate kisman measures ase sanitary phytosanitary measures kisman free trade agreement ro kotha koise preferential trade agreement free trade agreement so ebur eta pohi lobo lage economics or under karon ebur opor question aibo past year questions marok world trade organization past year questions from UPSC previous years questions on free trade agreement past year questions on tariff war past year questions on trade war this is your smart study one question will definitely come from this topic solve all those questions clarify your concept and you are done for this topic so this is how you study okay you need 1 hour but when you are studying like this you will not forget your retention capacity will improve like anything but if you are simply following a magazine and a newspaper analysis
তাত কি হ'ব যদি এইখিনি ডাইনামিচিটি নাই এটা টপিক ডিসকাস কৰি আছে ইট উইল বি সেম লাইক ইউ আর রিডিং দ্য পলিটি অর হিস্ট্রি অর জিওগ্রাফি অর ইকোনমিক্স যোনটো ছমাহ পিছত দুমাহ পিছত আপুনি পাহৰি যায় বাট যেতিয়া নিজে এফৰ্টটো দি আছে ট্ৰাষ্ট মি ছমাহ কৰক আত্মা কৰক your preparation foundation will be solid strong retention capacity will improve balance of argument will improve words like this jodo health or ami kolu ki koisilu integrated ami ki koisilu integrated health information platform aru ki koisilu multi dimensional team to control and combat health crisis in India ebo terms monot thakibo word stock baribo retention capacity baribo mains or answer content improve enhance hobo and you will be solid strong with a foundation preparation you will be ready to get a top rank in the exam so this is what the tariff war or the trade war news is discussing all about a good news poile poribor provision nai jodi ami concept to janu okay so India US plus eta topic juntu amar ase etu ki ase tariff war বা WTO এটা নতুন আন্ডার GS3 ফাইল খুলি গল কেটা হল আজি টপিক এটা দুটা তিনটা চাৰিটা পাঁচটা ছয়টা সাতটা আঠটা নটা টপিক হল নটা ফাইল খুলি গল এই কেটা ফাইলত আকৌ নিউজ পাব তাতে আকৌ এড কৰি দিয়ক সিঙ্গল পেজ লৈ পেলাই ফাইল বনাব লাগে এখন কপিট কৰিলে কি হ'ব একেলগে নাথাকিব দেন ইট উইল বি এ প্ৰবলেম টু ৰিভাইজ কাৰণ ৰিভিজন কৰিলে এটা টপিকৰ একেলগে ৰিভাইজ কৰিব লাগিব আৰু ছমাহত এটা টপিকত 10টা পইণ্ট আহিব 10টা পইণ্ট একেলগে মাইণ্ডত থাকিব ইট উইল বি ভেৰি ইজি ফৰ ইয়োৰ প্ৰিপাৰেশ্যন নেক্সট এটা নিউজ আছে US Philippine fighter aircraft jointly patrol disputed shoal region guarded by China তো shoal region to কি হয় এটো জিওগ্ৰাফি ম্যাপিং আহি গল তো this is the part of South China Sea so when South China Sea is in news South China Sea becomes important from exam perspective তো আমি South China Sea কি পঢ়িম তার কিছুমান কনসেপ্ট আছে 9 days lines এই 9 days lines hot program bur ahe UN clause United Nation Convention law of the seas tate diagram ase Google maribo United Nation Convention law of the seas nautical miles diagram territorial zone ki hoy sabo lage ebur topic ami poribo lagibo etur pore prelims ot question ahibo economic exclusive zone ki hoy etur distance kiman thake 200 nautical mile territorial zone 12 nautical mile 1 nautical mile is how many kilometers etu question ahibo pare in fact ekdom easy question in fact ahi goise er question aise nai aplok ase ne nai ne khui gol are you still there ne khui gol notification kete man ulabo notification ahibo don't worry about notifications keep preparing okay make a target of 60 days you don't have to wait for the notification all right you don't have to wait for the notification just keep preparing make a target for next 60 days starting over koi asu news for daily porhok jetai notification na hok kyo preparation will be thorough you will clear the prelims are you there are you enjoying the class or you are getting bored ঠিক আছে এখিনি নিউজ হৈ গল এটা লাস্ট বাসিলে এডিটোরিয়াল পেজ লাস্ট বাসিলে আমাৰ এডিটোরিয়াল পেজ এটা ইমান বুজাইছো কাৰণে টাইম লাগিছে নহলে অকলে কইলো 1 ঘন্টা ভিতৰত এগুটেখিনি কভাৰ হৈ যায় আপোনালোকৰ হ'ব এদিন just keep on doing it we'll enjoy the process okay তিনটা আছে ফ্ৰেজাইল ডিল ইজৰাইলৰ কথা আছে ইজৰাইল আপা পঢ়িব নালাগে ইন্ডিয়া ইজৰাইল বেলেকে টপিক প্ৰিপেয়াৰ কৰিব লাগিব সো 10 নম্বৰ ইন্ডিয়া ইজৰাইল 11 নম্বৰ ইয়াত ডিফেন্সৰ বাজেটৰ কথা কৈছে ইয়াত ইমান ইম্পৰ্টেন্ট একো নাই জাস্ট ফ্যাক্টস কিছুমান আছে খালি এটা পইণ্ট আছে প্ৰিলিমছৰ কাৰণে LGG ডাম্পিং ইয়াংছে লিংক ইন্ডিয়া চাইনা সো এইটো বস্তু পৰ পঢ়ি লব লাগে ওকে ইন্ডিয়া চাইনা এটা টপিক খুলি গল তাত লিখি ৰাখিব LGG ডাম্পিং ইয়াংছে লিংক যদি ইন্ডিয়া চাইনা আহে এইটো বস্তু মেনশন কৰিলে 1 নম্বৰ এক্সট্ৰা পাব কাৰণ ম্যাক্সিমাম মানুহ এইটো বস্তু আপডেটেড নহয় নিলিখিব ওকে বাকি একো নাই তাৰ পিছত ট্যাক্স স্ল্যাবস এন্ড মিডল ক্লাস এইটো এডিটৰত একোৱে নাই খালি ৰেটৰিক লিখিছে there is nothing in this editorial from exam perspective but you should understand the logic the tax slab to বঢ়াই যে দিছে 12 লাখ কৰিছে how it will increase the tax base and how it will help the middle class and in long term যদিও এইটো বছৰত 1 লাখ কোটি টকা সৰকাৰৰ ৰেভিনিউ লস হ'ব কিন্তু লং টাৰ্মত সৰকাৰৰ ৰেভিনিউ বাঢ়িব আৰু লং টাৰ্মত stability আনিব in economic growth and long termত
economic prosperity of the country. So you have to understand this particular point. Baki news to ekho nai detail tut. Keneke ahibo? Definitely ekdom simple. Tax base barise. Baribo. So tat ki hobo? Manuhe tax slab to bahai dile 12 lakh. So tax 12 lakhe jodi manuhe tax dibo nalage to tax nidile telokor savings baribo. Savings barile ako telokor consumption baribo. Consumption mane demand baribo. Demand barile meet kobole production barhabole. Production barhabole sakori ahibo. Sakori ahile ako manuhor income baribo. Income barile ako savings baribo. Saving ako eta positive cycle baribo. Ultimately boosting our GDP and per capita income of our country. So iman khini jodi hoy jay to long term definitely it will help the middle class and the government or the country to increase its GDP growth. That is what is been written here. A well-structured tax system must balance fairness, economic growth, and financial stability while safeguarding the middle class against undue burdens. Eight way likhise. So etu topic no poilo hobo. Apuni pori keneke decide koribo? Just skim koribo keywords kiba ase niki. I don't find any keywords here. Okay? 5 second etu porim ne no por decide korim. But just skimming the keywords ki ase yat. Okay? Keywords ki ase. Keywords eku nai yat. Last topic of the newspaper, drug menace and law enforcement. Drug menace and law enforcement. So drug is related to so many topics of the syllabus. Internal security, terrorism, health, youths, demographic dividend, Indian society. Yes or no? So drug menace or A2 article imane kunai. A prothom duta column dokol what is drugs definition khurise etu keta question not nahe. But eta important part ase, there is Assam Narcotics, Drugs and Psychotropic Substances Rules 1988. Okay, yan dorot ki koribo lage as a way for a solution in solving a drug menace. Yat koise ketaman ekdom simple je de addiction centers khulibo lage jot chief medical officer aru chief medical officers appoint hobo respective districtot. Jeniko center bure establish koribo in medical colleges and hospitals. Ki koribo? The addiction centers khulibo lage. ঠিক আছে তাৰ লগত college and hospital authorities along with district medical and health officer will be assisted by subordinate staff member শিকাব লাগিব তেওঁলোকক আমি ট্ৰেনিং দিব লাগিব যেনেকৈ ড্ৰাগ এডিক্ট মানুহৰ লগত আমি কেনেকৈ সাইকিয়াট্ৰিক ৱে বিহেভ কৰিব লাগিব বা তেওঁলোকৰ সাইকিয়াট্ৰি কি হ'ব পাৰে এবোৰ এম্পাৱাৰ কৰিব লাগিব অ্যাৱেৰনেছ কৰিব লাগিব এডিকুৱেট নম্বৰ অফ বেডছ হ'ব লাগে সিম্পল বস্তু ওকে person যিসকল আইডেন্টিফাই হ'ব they will be registered and admitted to the addiction centers okay aru jiman staff ase medical non medical ebur bahabo lage increase koribo lage so this is what is being written under Assam Narcotic Drugs and Psychotropic Substances Rule 1988 so this is the today's newspaper okay so this is the drug menace aru 13 number to ki hol amar UN clause and South China Sea so Assam Tribune jodi komai cover kori ase ei 13 news aji asile aru ei 13 news or pa apni keneke benefited hobo kenekoi apni beleg file khulibo kenekoi notes banabo that is also what I am trying to use keyword kenekoi find korim learning hub keyword find koribole soku firabo lebo syllabus janibo lebo past year question janibo lebo aru jot ami dekhisu janeke ami dekhilu eta term integrated health information platform okay multi-dimensional team to combat and control health crisis in India. So, but dekhile sokut pori jabo. Jeti apni daily koribo, ei term board dekhile sokut poribo. Okay, you can do this. And if you want this type of newspaper analysis class, A2 besi effective, ne unto besi effective, apnake jonabo pare. Ami jonto daily newspaper di thaku. এটো কৰিলে কি হ'ব এটো কৰিলে আপোনাকে নিজে অলপমান ৰিসাৰ্চ কৰিব লাগিব আৰু নিজে ফাইল বনাই নোটস বনাব লাগিব unlike the other newspaper approach this is my approach and which I find is more effective which I find again I will tell you this strategy is more effective as compared to a traditional newspaper analysis video অলপমান নিজে পঢ়িব লাগিব নিজে ৰিসাৰ্চ কৰিব লাগিব আৰু with this class you can get the topics Aru topics era code use hobo what type of questions you can predict for the upcoming exams you can definitely get empowered through this initiative mode okay so aji to apnalok logot scam hoy gol because aji class asil CSET oport aru ami korilo kiba beleg
So do you think scam to হোৱাৰ কাৰণে ভাল হ'ল নে বেয়া হ'ল কমেণ্টত লিখিব লাগে আজি আপোনালোকৰ লগত স্ক্যাম হ'ল যে আমি কৈছিলো সিসেট পঢ়াম কিন্তু সিসেট নপঢ়াই আমি কিবা বেলেগ বেলেগ পঢ়ালো সো এনেটো নরমালি স্ক্যাম হলে বেয়া হয় এইবাৰ ভাল হ'ল নে বেয়া হ'ল Okay, entrance. SPM paper analysis is better than your accept and reintroduce your strategy. Okay. So, juntu soli asle. Moi aji kotha to koisu. Juntu aji analysis korisu. A2 continue hobo lage ne nalage. That is what I'm asking. Ami kot improve koribo lage. We are focusing on that. Hekarne ami existing solid hoka ami newspaper analysis to bond korisu for 2-3 days. All right. Palas does say hi say it's okay. Okay, so আজি scam hoy bhal hoise mane. Okay. So if you think that this will help you and if you want that this needs to be continued, okay, then we can think on this and we can reintroduce our newspaper analysis class and we will start doing it on a daily basis. Scam, but it was too good that helps more knowledge. Okay, thank you. Okay, Dibbai likhise je lage ajir dore. Okay. S jiri lage. Okay. But yate apnalokor effort khumai thakibo because apnalokor effort khumai thakile apnalokor retention capacity baribo. That is something that you need to understand very very well for the upcoming prelims as well as for the upcoming mains. Okay. Acha A class jodi hoy তেতিয়াহলে এই ক্লাসটো আমি ৰাতি আনিব লাগিব দেৰিকে 10টা বজাৰ পিছত আপোনালোকে ভাত পানী খাই ৰেডি হ'ব আমি 1 ঘণ্টা নিউজপেপাৰ এনালাইসিস কৰিম এন্ড দেন উই উইল স্লিপ বিকজ দিনটো আমি বেলেগ বেলেগ কামত ব্যস্ত থাকো আৰু দিনত লাইভ আনিলে কি হ'ব সব মানুহ ব্যস্ত থাকে বেলেগ বেলেগ কামত সো তেওঁলোকে এটুত পাৰ্টিসিপেট কৰিব নোৱাৰিব ওকে এন্ট্ৰেন্সে কৈছে কন্টিনিউ sir this trend with 50% notes including subheadings. All right. Okay. ठीक है. This can be taken care of. DPO. Okay. Okay. All right. ठीक है everyone. So আজি আমি ইয়াত stop কৰিম. আপোনালোকৰ CSET class টো অহা কাইলৈৰ পৰা আৰম্ভ হ'ব. আজি অলপমান আমি ৰিয়েলিটি চেক কৰিলো যে কিন্তু কোবাত আমি দেখিলো যে জিওগ্ৰাফি কনসেপ্ট আপোনালোকৰ কবাৰ অলপ উইক আছে সো এইখিনি কনসেপ্ট ৰিভিজিট কৰিব লাগে এইখিনি কনসেপ্ট আকৌ পঢ়িব লাগে আকৌ past year question solve কৰিব লাগে MCQ কৰিব লাগে তাৰ লগত polity concepts কভাৰ ভাল আছে কভাৰ অলপমান ৰিভিজিট কৰিব লগা আছে ৰিভিজন কৰিব লগা আছে MCQ প্ৰেক্টিস কৰিব লগা আছে ওকে আমি বেলেগ সাবজেক্টটো ডিল কৰিম তেনেকৈ অ্যাকৰ্ডিংলি অল ৰাইট আৰু ডেইলি নিউজ পেপাৰ আমি 1 ঘণ্টা পঢ়িব লাগে এটো এপ্ৰোচত okay interlinking all these other subjects or the other topics of the syllabus and along with that আমি কি কৰিম notes making ফাইল বনাম বেলেগ বেলেগ টপিকৰ আৰু 6 মাহ 8 মাহ পিছত আমি দেখা পাম যে এই টপিকটোত বহুত কন্টেন্ট আমাৰ হাতত আহি গৈছে ওকে সো ভাল লাগিল আপোনালোকৰ লগত ক্লাস কৰি ইন্টাৰেক্ট কৰি I wish you all the best for the upcoming exam okay so I'm signing off from today's class thank you everyone and good night bye bye take care sleep well